नमस्कार তোমালোক সকলোকে স্বাগতম জানাইছো। এটো ক্লাস 11 ম্যাথমেটিক্সৰ আমাৰ লাইভ ক্লাসৰ প্ৰথমটো ক্লাস। আজি আমি বেসিক্যালি ইৰেচন এণ্ড ফাংচন নামৰ চেপ্টাৰটো আৰম্ভ কৰিম। এই চেপ্টাৰটোৰ কাৰণে অলপ-চলপ তোমালোকৰ সেই চেপ্টাৰটো কনসেপ্ট লাগিব। আশা কৰিছো সেই চেপ্টাৰটো অলপ-চলপকে শিকিছা। আৰু যি সকলে শিকা নাই তোমালোকক অনুৰোধ কৰিম তোমালোকে সেই চেপ্টাৰটো আৰম্ভ কৰা আৰু এই চেপ্টাৰটো সমান্তৰালকৈ তোমালোকে সেই চেপ্টাৰটো চলাই নিয়া। ইয়াৰ বেসিক্যালি ইৰেচনস এণ্ড ফাংচন এই চেপ্টাৰটো এটা বহুত ইম্পৰ্টেন্ট চেপ্টাৰ আৰু ম্যাথমেটিক্সৰ দৃষ্টিকোণৰ পৰা বহুত ইম্পৰ্টেন্ট। एते रिलेशन माने कि रिलेशन माने সম্পৰ্ক আৰু ফাংচন ফাংচন माने হইছে ফলন। এই চেপ্টাৰটো টোটাল এক্সাৰসাইজ তিনটা আছে, এক্সাৰসাইজ 2.1 2.2 আৰু 2.3। ঠিক আছে, এতিয়া এক্সাৰসাইজ 2.1 মানে এটা বস্তু লাগিব তোমালোকৰ কাৰ্টেসিয়ান প্ৰডাক্ট আৰু এক্সাৰসাইজ 2.1 ত বেসিক্যালি তোমালোকৰ কাৰ্টেসিয়ান প্ৰডাক্টৰ কথা আছে, কাৰ্টেসীয় গুণফল। যিসকলে এডভান্স আছিলে তেওঁলোকে আগতে ৰিলেচন এণ্ড ফাংচনৰ বিষয়ে অলপ-চলপকে পঢ়িছা। হলো ইয়াত যিহেতু তোমালোকে 11ত এডভান্স থকা ষ্টুডেন্ট হৈছা, এডভান্স থকা ষ্টুডেন্ট হৈছা, গতিকে মই একদম বিগিনিঙৰ পৰা বস্তুটো আৰম্ভ কৰিম। গতিকে তোমালোকে বিগিনিঙৰ পৰা বস্তুটো বুজিবলৈ চেষ্টা কৰিবা। যিসকলে এডভান্স আছিলে হয়তো তোমালোকে এই চেপ্টাৰটো অসমীয়াত পঢ়িছা, গতিকে যিহেতু এতিয়া ইংলিছত পঢ়িব লাগিব, মই একদম বেসিকৰ পৰা বুজাম বস্তুখিনি। এতিয়া তেন্তে এই চেপ্টাৰটো টোটাল তিনটা এক্সাৰসাইজ আছে, এক্সাৰসাইজ 2.1 2.2 আৰু 2.3। एक्सरसाइज 2.1 ত बेसिकली তোমালোকৰ অৰ্ডাৰ পেয়াৰৰ কথা আছে আৰু কাৰ্টেজিয়ান প্ৰডাক্টৰ কথা আছে। এক্সৰসাইজ 2.1 ত কি আছে বুলি ক'লো মই, অৰ্ডাৰ পেয়াৰৰ কথা আছে। অৰ্ডাৰ পেয়াৰ কি বস্তু কি হয় ধুনিয়াকে বুজাই যাম, মই কথাটো কৈছো, অভাৱিটো কৈছো, অৰ্ডাৰ পেয়াৰৰ কথা আছে। আৰু এক্সৰসাইজ 2.2 ত মাইকটো অফ কৰা, কাবা মাইক অফ অন হৈ আছে। এক্সাৰসাইজ 2.2 ত তোমাৰ কি কিহৰ কথা আছে, ৰিলেচনৰ কথা আছে বা ৰিলেচনৰ ওপৰত বেস কৰি এক্সারসাইজ 2.2 টো আছে। ठीक है, एक एक्सरसाइज 2.3 तो तुम्हारे 2.3 तुम्हारे फांगशनर कथा आसे बा फांगशनर ऊपर बेस कर एक्सरसाइज 2.3 तो आसे। ठीक है, और परीक्षा दृष्टिकोण पर हक बा अंक शिक्षा दृष्टिकोण पर हक ये बहुत इम्पोर्टेन्ट चैप्टार है। तुम्हारे जिमान दिन मैथ्स कंटिन्यू करा रिलेशन एंड फांगशनर कन्सेप्ट लगभग। फांगशन तो बेसिकली तुम्हारे प्रत्येक स्टेपते पा मैथमेटिक्स जैसे जब फांगशन शुनिये थकिबा, गति के एकदम बिगिनिंगर पर बस्तुखिनि बुझाबले चेष्टा करिम। आरो बेसिकली एतिया डायरेक्ट आज क्लासरे रिलेशन स्टार्ट होई ना जाय। रिलेशन स्टार्ट करिबल जाते आमाक दुटामान बस्तु दरकार हबो, एटा होइसे ऑर्डर पेयर, तार पाछत आनदो होइसे कार्टेजियन प्रोडक्ट। हेगिटा सहायते आमी रिलेशन पढिबो पाइम आरो रिलेशनर सहायते आमी फांक्शन पढिबो पाइम। ठीक आछे, गति के मैं बस्तुबो लिखाइ जाम, तुमालोके धुनियाके बस्तुबो नोट करि जाबा। आरो जदि कारबार किबा डाउट थाके माइक टु ऑन नकरिबा तुमालोके मेसेजत लिखिबले चेष्टा करिबा। आरो जदिहे आरो किबा डाउट थाकि जा, मैं रेकर्डिंग तो अफ करार पाছত तुम टाइम दिन तेतिया हुदिबा पाइबा। ठीक आछे, जेहेतु एक क्लास तो रेकर्डिंग तो थाकि जाबो, गतिके माइक ऑन करिले प्रॉब्लम हबो। प्रथम एतिया लिखा ऑर्डर पेयर एतिया ऑर्डर पेयरक असमियात कय क्रमिक जुगल বুলি কয়। কিছুমান কিতাপত ক্রমিক যুগল লিখা থাকে আৰু কিছুমান কিতাপত ক্ৰমিক জোৰ বুলি লিখা থাকে। কি লিখা আছে এটো দৰকাৰ নাই, মিনিংটো বুজি পালে হ'ল। ক্ৰমিক জোৰ কিছুমান কিতাপত ক্ৰমিক যুগল বুলিও লিখা থাকে। অসমীয়া টাৰ্মবোৰ ইমান দৰকাৰ নাই, তোমালোকে যিসকলে ম্যাথছখন পঢ়িব বিচাৰিছা কনসেপ্টটো বুজিবলৈ চেষ্টা কৰিবা আৰু সেইমতে শিকি গলে হ'ল। ঠিক আছে, ম্যাথমেটিক্সত তোমালোকৰ ল্যাঙ্গুৱেজটো ইমান মেটাৰ নকৰে, তুমি অসমীয়া শিকিছা নে ইংলিছত শিকিছা, মেইন কনসেপ্টটো মেটাৰ কৰে। গতিকে কিখিনি বুজাই যাও সেইখিনি বুজিবলৈ চেষ্টা কৰিবা। एतिया कमिट जो माने कि बा ऑर्डर पेयर माने कि एतिया एतु वस्तु तुमालके जदिओ बा डेफिनेशन हिसाबे हिका नाय बा जदिओ बा तुमालके ए शब्दटु डायरेक्टके पुआ नाय, हलो तुमालके ए वस्तुटु देखिसा बा एतु वस्तु पाइसा। एडभान्स थका हबले पाइसा, एडभान्स नथका हबले पाइसा। एडभान्स नथका हबले कथा जदि म कबल जाउ, तुमालके क्लास 10ত এটা চেপ্টাৰ পঢ়িছিলা স্থানাংক জ্যামিতিত আমি কি কৰো, কিছুমান বিন্দু কথা পঢ়ো, হয়নে নহয়? কিছুমান বিন্দু থাকে তাত, আমি সেই বিন্দুক কেনেকৈ উপস্থাপন কৰো। বিন্দুক ধৰিলা মই এটা বিন্দু কথা কৈছো 1,2, হয় না? ঠিক একেটা মই আৰু এটা বিন্দু কথা কৈছো ধৰিলা 3,4। এবো কি হয়, একো অৰ্ডাৰ পেয়াৰ হয়, এবো কি হয়, একো ক্ৰমিক জোৰ হয়। কথাটো বুজি পাইছা নে? ইয়াত আমাৰ দুটা সংখ্যা আছে আৰু সেই সংখ্যাকিটাক আমি এটা অৰ্ডাৰত লিখিছো, এটা ক্ৰমত লিখিছো। অৰ্ডাৰ মানে কি ক্ৰম, এটা ক্ৰমত লিখিছো। আৰু যদি আমি কিবা এটা সংখ্যা, কিবা এটা বস্তু যিকোনো হ'ব পাৰে, কিবা এটা এলিমেন্ট আমি যদি এটা নিৰ্দিষ্ট ক্ৰমত এনেদৰে উপস্থাপন কৰো তাকে অৰ্ডাৰ পেয়াৰ বুলি কয়। ধৰিলা দুজন লৰা আছে, হৰি আৰু যদু, গতিকে তেওঁলোকক মই এটা ক্ৰমত উপস্থাপন কৰিছো, হৰি, যদু। এই ক্ৰমটোকে কি বুলি কবা, এটা অৰ্ডাৰ পেয়াৰ বুলি কবা। জেনেৰেলি আমি জেনেৰেল ম্যাথমেটিক্সত এই বিন্দুবোৰ পঢ়ি আহিছো। বিন্দুবোৰ কি হ'ব, একো অৰ্ডাৰ পেয়াৰ হ'ব। ধৰিলা 5,3 এইটো এটা কি হ'ব, অৰ্ডাৰ পেয়াৰ হ'ব। অৰ্ডাৰ পেয়াৰ মানে কি তেন্তে, পেয়াৰ মানে দুটা এলিমেন্ট থাকিব গম পাইছা, আৰু তাত এটা ক্ৰম থাকিব। कम থাকিব এটা কম মানে এলিমেন্ট গিটা এটা অৰ্ডাৰ থাকিব গটিকে মই তোমালকো প্ৰথমে ডেফিনেশন টু লিখাই দিম তাৰ পিছত কথাখিনি বুজাই যাম আৰু ডেফিনেশন পৰীক্ষা দৃষ্টিকোণৰ পৰা ইম্পৰ্টেন্ট নহয় যদিও বস্তুটো লিখি যাবা পাছত ৰিভিজন কৰা সময়ত দৰকাৰ হয় পাছত ৰিভিজন কৰিলে তোমালকে পঢ়ি যাওঁতে ভাল লাগে বহিখনৰ নোটবু ভালকে বনাই গলে গটিকে পৰীক্ষা দৃষ্টিকোণৰ পৰা যদিও বা ডেফিনেশনটো ইম্পৰ্টেন্ট নহয় গটিকে লিখি যাবা ঠিক আছে ওকে an ordered pair mic off কৰা an ordered pair is a pair পৰীক্ষা ডেফিনেশন লিখিব নাহে কিন্তু ধুনিয়াকে ৰিভিজন কৰিব লাগিব যেহেতু পাছত হলো গটিকে ডেফিনেশন লিখাই ধুনিয়াকে গৈছো আৰু is a pair of elements in the specific order এতিয়া কি কলে অসমত বুজিবলৈ চেষ্টা কৰা an ordered pair is a pair of element order pair কি হ'ব order pair মানে pair of element pair মানে জোড় কিবা এটা বস্তু এটা জোড় হে বস্তুটো এলিমেন্ট মানে এই বস্তুটো নাম্বাৰ হ'ব পাৰে মানুহ হ'ব পাৰে অ্যালফাবেট হ'ব পাৰে এনিমেল হ'ব পাৰে যিকোনো বস্তু হ'ব পাৰে আমি ষ্টেট চেপ্টাৰটো শিকিছো এলিমেন্ট মানে যিকোনো বস্তু হ'ব পাৰে নাম্বাৰ হ'ব পাৰে অ্যালফাবেট হ'ব পাৰে মানুহ হ'ব পাৰে গৰু হ'ব পাৰে গাধ হ'ব পাৰে জলহস্তি হ'ব পাৰে যিকোনো হ'ব পাৰে ঠিক আছে তুমি ইয়াত দুটা এলিমেন্ট লৈছা হেকানে ইয়াত পেয়ার বুলি কৈছে পেয়ার অফ এলিমেন্টস ইন দা স্পেসিফিক অর্ডার তুমি এটা অর্ডারত লিখিছা হেকানে হে ইয়াৰ নামটো অৰ্ডাৰ পেয়াৰ বুলি কৈছে মানে কথাটো এনেকুৱা ধৰণৰ তুমি ধৰি লিখিছা 1,2 আৰু তুমি লিখিছা 2,1 এইগিটা যদিওবা দেখাত একে নিচিনা লাগিছে একে দুটা বস্তু আছে ইয়াটো প্ৰথম দুটো 1,2 আছে ইয়াটো 2,1 আছে এই দুটা বেলেগ অর্ডার পেয়ার হয় ওপৰটো এটা অৰ্ডাৰ পেয়াৰ হয় সেকেন্ডটো অৰ্ডাৰ পেয়াৰ হয় কিন্তু এই দুটা বেলেগ হয় কাৰণ ইয়াত 1 2 প্ৰথমে আহিছে আৰু 2 2 পাছত আহিছে কিন্তু ইয়াত 2 2 আগে আহিছে 1 2 পাছত আহিছে গটিকে এই দুটাৰ মিনিংটো বেলেগ হ'ব অৰ্ডাৰ পেয়াৰ এটা লিখোতে বা অৰ্ডাৰ পেয়াৰত এলিমেন্ট গিটা উপস্থাপন কৰোতে অৰ্ডাৰটো মেটাৰ কৰিব কোনটো বস্তু তুমি প্ৰথমে লিখিছা কোনটো বস্তু তুমি পাছত লিখিছা ঠিক আছে কাবা মাইকটো অন হৈ গল অফ কৰা গটিকে সদায় মনত ৰাখিবা অৰ্ডাৰ পেয়াৰ মানে কি তেন্তে পেয়াৰ অফ এলিমেন্টছ বস্তুৰ ক্ৰম বস্তুটো যিকোনো হ'ব পাৰে সংখ্যা হ'ব পাৰে অ্যালফাবেট হ'ব পাৰে যিকোনো হ'ব পাৰে কিন্তু হে ক্ৰমটো এটা স্পেসিফিক হ'ব লাগিব স্পেসিফিক অৰ্ডাৰত লিখিব লাগিব আমি এটা ক্ৰমত লিখিব লাগিব হেকানে ইয়াত লিখিছে ইন দা স্পেসিফিক অৰ্ডাৰ ওকে ফৰ এক্সাম্পল যদি মই ক'ব যাওঁ এক্সাম্পল অসংখ্য আছে যি মনলে হে তাকে লিখিব পাৰে ধৰিলে মই যদি এক্সাম্পল লিখো ex মানে এক্সাম্পল ঠিক আছে যদি মই লিখো 1,2 এটো এটা অৰ্ডাৰ পেয়াৰ হ'ব ঠিক একেটো মই লিখিব পাৰো 2,1 এটো এটা অৰ্ডাৰ পেয়াৰ হ'ব ধৰিলে সংখ্যা নিলিখি ধৰিলে তুমি আখৰ লিখিছা x, y এটো এটা অৰ্ডাৰ পেয়াৰ হবো ধৰিলা a, b এটো এটা অৰ্ডাৰ পেয়াৰ হবো তেনেকে ইনফাইনাইট লিখিব পাৰিবা ঠিক আছে etc এনেকে ধে লিখিব পাৰিবা etc মানে অসংখ্য স্যাৰ বস্তু ক্লিয়াৰ হোৱা নাই দুবাৰ নেটৱৰ্ক ইছু লেফট হৈ দিয়া আখৰখিনি সৰু হৈছে তুমি স্ক্ৰিনখন ডাঙৰ কৰিলা ৰোটেট কৰিলা মোবাইলটো ইয়াতকৈ কিমান আখৰ ডাঙৰ লিখিম হয় ইয়াতকৈ ডাঙৰ লিখিলে স্ক্ৰিন ইয়াত লিখিবই নোৱাৰিম দেখোন ওকে তেন্তে অৰ্ডাৰ পেয়াৰ মানে কি তেন্তে পেয়াৰ অফ এলিমেন্টছ আৰু যেটো আমি এটা স্পেসিফিক অৰ্ডাৰ লিখিম অৰ্ডাৰ পেয়াৰ বুলি ক'লে তেন্তে আমাৰ এলিমেন্টবোৰ যিকোনো হ'ব পাৰে সংখ্যা হ'ব পাৰে মানুহ হ'ব পাৰে যিকোনো হ'ব পাৰে অ্যালফাবেট হ'ব পাৰে যিকোনো হ'ব পাৰে ভয়েসটো ক্লিয়াৰ হৈছে নে কোনোবাই কোৱাচোন মেছেজত কোৱা বস্তু ক্লিয়াৰ হৈছে ওকে হৈছে কাবা যদি না হোৱা নেটৱৰ্ক ইছু হৈছে মই বাৰবাৰ কৈ আছো মোৰ ফালৰ পৰা প্ৰবলেম নাই কাবা যদি না হোৱা নেটৱৰ্ক ইছু হৈছে ওকে এতিয়া অৰ্ডাৰ পেয়াৰ এটা কথা কওঁতে আমি সদায় অৰ্ডাৰটো কথা মেইনটেইন কৰিব লাগিব আমি যদি 1,2 লিখো আৰু আমি যদি 2,1 লিখো এই দুটা বেলেগ বস্তু অলৰেডি মই কৈছো ইয়াত উপৰটো 1,2 লিখিছো মানে 1 টো প্ৰথমে আহিছে 2 টো পাছত আহিছে সেকেন্ড টো 2,1 লিখিছো দ্যাট মিন্স 2 টো আগত আহিছে 1 টো পাছত আহিছে এতিয়া অৰ্ডাৰ পেয়াৰ বৰ দৰকাৰ কিয় হ'ল বা অৰ্ডাৰ পেয়াৰ আমি কিয় লিখিব লাগে অৰ্ডাৰ পেয়াৰ দ্বাৰা আমি ৰিলেচন ডিফাইন কৰিব পাৰিম অৰ্ডাৰ পেয়াৰ দ্বাৰা আমি সম্পৰ্ক ডিফাইন কৰিব পাৰিম আমি যেতিয়া সম্পৰ্কৰ কথা পঢ়িম এই চেপ্টাৰটোতে পঢ়িম সম্পৰ্ক যেনেদৰে আমাৰ দৈনন্দিন জীৱনত সম্পৰ্ক থাকে হয় নে নহয় পিতা আৰু পুত্ৰ সম্পৰ্ক মাক আৰু পুত্ৰ সম্পৰ্ক ধৰিলা বন্ধুত্ব সম্পৰ্ক যি সম্পৰ্কই নহওক আমাৰ দৈনন্দিন জীৱনত যেনেদৰে সম্পৰ্ক থাকে ঠিক একেদৰে আমি ম্যাথমেটিক্সটো সম্পৰ্ক ডিফাইন কৰিব পাৰো সেই সম্পৰ্কটো ধৰিলা তোমাৰ এলিমেন্টৰ মাজত হ'ব পাৰে সেই সম্পৰ্কটো ধৰি লোৱা তোমাৰ দৈনন্দিন জীৱনৰ কিবা এটা সম্পৰ্ক হয় তাক আমি ম্যাথমেটিক্যালি এক্সপ্ৰেছ কৰিছো তেনকা কিবা হ'ব পাৰে। এতিয়া ম্যাথমেটিক্সত যেতিয়া আমি সম্পৰ্ক এটা ডিফাইন কৰিম, সম্পৰ্ক মানে ৰিলেচন, ৰিলেচনটা যেতিয়া ডিফাইন কৰিম তাত আমাৰ অৰ্ডাৰ পেয়াৰ এটা কথা আহিব, তাত অৰ্ডাৰ পেয়াৰ প্ৰয়োজন হ'ব, সেইকাৰণে আমি অৰ্ডাৰ পেয়াৰ শিকিছো। ঠিক আছে, সেইকাৰণে আমি অৰ্ডাৰ পেয়াৰ শিকিছো। সম্পৰ্ক মানে ধৰি লোৱা আমাৰ দৈনন্দিন জীৱনত যদি কওঁ পিতা আৰু পুত্ৰ সম্পৰ্ক, সেইটো এটা সম্পৰ্ক। পিতা আৰু পুত্ৰ সম্পৰ্ক কওঁতে মোৰ এটা মনলৈ আহিছে ধৰি লোৱা মই এটা কথা লিখিছো ধৰি লোৱা ৰাম दशरथर पुत्र। ठीक है राम दशरथर पुत्र, ये सम्पर्क बुझाइसे है ना नय, राम कार पुत्र बुली कैसे दशरथर पुत्र। इयाके धरि मैं मैथमेटिकली बुझाइसो, मैथमेटिकली बुझाते ये गोटे कथाखिनि निलिखि पेले मैं एटा अर्डार पेयर द्वारा ये बस्तुखिनि लिखिम। अर्डार पेयर द्वारा केनेके बस्तुखिनि लिखिम, राम कमा दशरथ। इयात धरि ल प्रथम एलिमेन्टए पुत्रजনৰ कथा बुझाइसे, सेकेंड एलिमेन्टए धरि ल पितृ कथा बुझाइसे। ठीक है एनेके लिखिसो। एतिया मैं एतिया ए बस्तुटुक एनेके लिखा और ए बस्तुटुक जदि मैं एनेके लिखो ए दुटा डिफाइन्स आहिबो है ना, ए दुटा डिफाइन्स आहिबो। मैं जदि सम्पर्कटु पिता और पुत्रर कथा कौ, तुमालोके सम्पर्क कथा एतिया बेसी भालके बुझि ने पाबा, जेतिया मैं पढ़ाम तेतिया बुझि पाबा। सम्पर्कटु जदि मैं पुत्र और पितार कथा कौ, पुत्र और पितार सम्पर्क कथा कौ माने प्रथम जदि मैं पुत्र लौ, सेकेंड जदि पिता लौ और तेतिया मैं राम दशरथर पुत्र ताक जदि बुझाबले लागे मैं केनेके लिखिब लागिब, राम कमा दशरथ। एतु एटा अर्डार पेयर हल। किन्तु जदि मैं तक एनेके लिखि दियो दशरथ कमा राम, ये अर्डार पेयर हब, किन्तु एटा समान नहय है ना नहय। कि बुझाब दशरथ माने रामर पुत्र हब तेनका बुझाब। गतिके हेतुए कैसो अर्डार पेयर एटात क्रमटो मेटार करे, तुम कोनटो एलिमेंट प्रथमत लिखिसा, कोनटो एलिमेंट सेकेंडत लिखिसा, क्रमटो मेटार करे। धरि लोवा तुम पिता पुत्र और पितार सम्पर्कटो डिफाइन करिसा, तार कारणे तुम एटा अर्डार पेयर द्वारा बस्तुखिनि लिखिसा। अर्डार पेयर द्वारा बस्तुखिनि लिखोते अर्डार पेयर द्वारा बस्तुखिनि लिखोते तुम तेन्ते अर्डारटो फलो करिब लागिब। तुम पुत्र बुली कैसा जेतिया प्रथमे तुम पुत्र कथाय लिखिब लागिब, आर तुम नेक्स्ट पितार कथा कैसा जेतिया नेक्स्ट तुम पितार कथाय लिखिब लागिब। जदि तुम इयाक उल्टा करि दिया दशरथ दशरथक आगले लय ना रामक पाछले लय लय जा, एतु एटा अर्डार पेयर हब। ठीक आछे, किन्तु एगिटा समान नहय, उपरटो लगत तुम तलटो अर्डार पेयर समान बुली कब नोवारा। ठीक आछे, कार माइक अन होइ आछे, मैं लेफ्ट माने रिमुव करिब लागिब दे। ठीक है ये बस्तु लिखिब नालागे, मैं जीखिनि बस्तु एनेके बुझाम सेखिनि बस्तु तुमालोके लिखिब नालागे, जिबुर बस्तु लिखाम स्पेशियलके स्क्रीनखনত थाकि जाब हेबुए लिखिबा। गतिके एटा कथा मैं बुझाबले चेष्टा करिसो, अर्डार पेयर एटा लिखोते अर्डारटो मेटार करे। अर्डार पेयर दरकारटो कत हब, रिलेशन डिफाइन करते अर्डार पेयर दरकारटो हब, आर रिलेशनर सहायत आमी फांक्शन डिफाइन करब पारिम। ठीक आछे, रिलेशन धरि लोवा आमार दैनन्दिन जीवनर जिबुर सम्पर्क थाके, पुत्र आरु पितार सम्पर्क धरि लोवा आमार माक और जीयक सम्पर्क, सबक आम मेथमेटिकली लै जा पारो बा आम संख्यार मजतो सम्पर्क देखा पारो। धरि लोवा एडाल लेखार आनडाल लेखारो सम्पर्क देखा पारो। आम विभिन्न धৰণৰ सम्पर्क मेथमेटिक्सत पाओ। সেই सम्पर्कबो बुझाब जाने आम अर्डार पेयर दरकार आहिब बा अर्डार पेयर प्रयोजन आहिब। तेन्ते अर्डार पेयर सदाय एटा कथा मনত राखिबा, दुटा एलिमेन्ट থাকিব, एलिमेन्ट केटा एटा स्पेसिफिक अर्डार থাকিব, स्पेसिफिक अर्डारटो मेटार करिब। तुमी 1,2 लिखा आरु 2,1 लिखा बेलेग बेलेग कथा, ए नो डाउट प्रथमटो एटा अर्डार पेयर हय, सेकेन्डटो एटा अर्डार पेयर हय, किन्तु एगिटा समान अर्डार पेयर नहय, दुटा एके बुली कब नोवारा। एटा तुमालोকৰ मনত एटा प्रश्न उदय হ'ব পাৰে, अर्डार पेयर কেতিয়া সমান হ'ব। গতিকে আমি নেক্সট এটা টপিকটো লিখিম, ইকুৱেলিটি অফ अर्डार पेयर, ইকুৱেলিটি অফ ऑर्डर पेयर माने दुटा ऑर्डर पेयर तुम केतिया इक्वल বুলি কব পাৰিবা। কথাটো বুজি পাইছা নে, দুটা অৰ্ডাৰ পেয়াৰক কেতিয়া ইকুৱেল বুলি কব পাৰিবা। ओके, দুটা অৰ্ডাৰ পেয়াৰ ইকুৱেল হ'ব হলে হিহত কোৰেসপন্ডিং এলিমেন্টবোৰ ইকুৱেল হ'ব লাগিব। কোৰেসপন্ডিং এলিমেন্ট মানে প্ৰথমটোৰ লগত প্ৰথমটো সমান হ'ব লাগিব, একেদৰে দ্বিতীয়টোৰ লগত দ্বিতীয়টো সমান হ'ব লাগিব। তেনকা যদি হয় আমি তেতিয়া অর্ডার পেয়ার দুটাক ইকুৱেল বুলি কব পাৰিম। ठीक है कि कलो दुटा अर्डार पेयर केतिया इक्वल हब, जदि अर्डार पेयर किटा कोरेस्पन्डिंग एलिमेंट, कोरेस्पन्डिंग माने अनुरूप, कोरेस्पन्डिंग माने कि अनुरूप, अनुरूप एलिमेंटबो जदि सेम टू सेम एके होय तेन्ते अर्डार पेयर किटा कि हब तुमार इक्वल हब। गतिके लिखिबा डेफिनेशनটো लिखिबा। डेफिनेशन परीक्षा दृष्टिकोणৰ পৰা ইম্পৰ্টেন্ট নহয়, গতিকে কিন্তু লিখিবা টু अर्डार पेयर। मु आखर बेया गतिके কৈ যাওঁতে তোমালোকে শুনি যাবা, বুজি নাপালে কৈ যাওঁ যিহেতু তাৰপৰা শুনি যাবা। Are equal if corresponding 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 elements एटी आरो काको जॉइन नकराम बहुत देरी हो गइसे जेहेतु elements are equal। কি লিখিলো দুটা অর্ডার পেয়ারক কেতিয়া ইকুয়াল বুলি কোৱা হ'ব যদি হিয়ত কৰেসপন্ডিং এলিমেন্টবোৰ ইকুয়াল হয় কৰেসপন্ডিং এলিমেন্ট মানে প্ৰথমটো লগত ধৰিলা প্ৰথমটো সমান হৈছে আৰু দ্বিতীয়টো লগত দ্বিতীয়টো সমান হৈছে তেনকা ধৰণৰ যদি হয় তেতিয়া আমি অৰ্ডাৰ পেয়াৰ কিটা ইকুয়াল বুলি ক'ব পাৰিম ধৰিলা তোমাক মই এনে বুজাই দিছো লিখাই দিন লিখি দিছো ধৰিলা ইয়াত a, b আছে আৰু ইয়াত এটা ধৰিলা অৰ্ডাৰ পেয়াৰ আছে x, y এগিটা সমান বুলি কেতিয়া কব এগিটা সমান বুলি কব যদি হিয়ত প্ৰথমটো লগত যদি প্ৰথম এলিমেন্টটো সমান হয় সেকেন্ডটো লগত সেকেন্ডটো সমান হয় মানে এই প্ৰথমটো মানে a লগত যদি x সমান হয় ঠিক এগিটা যদি b লগত যদি y সমান হয় তেন্তে আমি অৰ্ডাৰ পেয়াৰগিটা সমান বুলি কম যদি এই কন্ডিশনটো ফুলফিল নহয় তেন্তে আমি অৰ্ডাৰ পেয়াৰগিটা সমান বুলি কব নোৱাৰো ঠিক আছে গতিকে একদম সিম্পল কনসেপ্ট আৰু অৰ্ডাৰ পেয়াৰ সমান হ'ব হলে কৰেসপন্ডিং এলিমেন্টগিটা সমান হ'ব লাগিব গতিকে মই ইয়াতে এই কথাটোকে আৰু এটা ভাষাত লিখাই থওঁ अपन मैथमेटिकली लिखा था टू ऑर्डर पेयर्स दूटा ऑर्डर पेयर सपोज लो मैं प्रथम ऑर्डर पेयर कैसो a1 कमा b1 ठीक है प्रथम एलिमेंट तो कि a1 सेकेंड एलिमेंट तो कि b1 ओके एंड और एट ऑर्डर पेयर लो a2 कमा b2 यार प्रथम एलिमेंट तो कि a2 और सेकेंड एलिमेंट तो कि b2 आर इक्वल ए ऑर्डर पेयर किटा केतिया इक्वल हबो बा कोनबा कबा नि ए ऑर्डर पेयर किटा केतिया इक्वल हबो की हबो লাগিব की কন্ডিশনত হবো इफ कोरेस्पोंडिंग एलिमेंट को समान হলে ओके यस a1 = a2 আৰু b1 = b2 মানে প্ৰথমটো গুড প্ৰথমটো লগত প্ৰথমটো সমান হ'ব লাগিব ঠিক একেদৰে সেকেন্ডটো লগত সেকেন্ডটো সমান হ'ব লাগিব গতিকে আমি কি ক'ব পাৰো ইয়াত এই অৰ্ডাৰ পেয়াৰ কিটা সমান বুলি কেতিয়া ক'ব যদি a1 ৰ লগত যদি a2 সমান হয় আৰু b1 ৰ লগত যদি b2 সমান হয় গতিকে আমি লিখি দিম a1 = a2 and b1 = b2 ঠিক আছে ওকে গতিকে ইয়াত মই কি লিখিলো টু অৰ্ডাৰ পেয়াৰ্স a1, b1 and a2, b2 are equal দুটা অৰ্ডাৰ পেয়াৰ লৈছো suppose এটা লৈছো a1, b1 আনটো লৈছো a2, b2 এগিটাক ইকুৱেল বুলি ক'ব কেতিয়া ক'ব যদি হে कोरेस्पोंडिंग एलिमेंट समान है कोरेस्पोंडिंग एलिमेंट माने कि तेंते प्रथमটো লগত प्रथमটো माने ইয়াৰ আছে a1 ইয়াৰ আছে a2 গতিকে a1 ৰ লগত a2 সমান হ'ব লাগিব আৰু b1 ৰ লগত b2 সমান হ'ব লাগিব যদি এই কন্ডিশনটো যদি ফুলফিল হয় তেন্তে আমি অৰ্ডাৰ পেয়াৰ কিটা ইকুৱেল বুলি কম ঠিক আছে আশা কৰিছো বুজি পালা এটা ইয়াৰ ৰিলেটেড আমি দুই এটা কোৱেশ্চন কৰিম এৰখলৈকে সকলোৱে লিখা হ'ল নে এৰখলৈকে নোট কৰা হ'ল মেছেজত হ'লো কোৱা হ'ল ওকে ওকে হ'ল স্যাৰ ओके ठीक है এতিয়া আমি এটা কোয়েশ্চন কৰিম কিবা এটা কলে লগালগ মাইক অফ কৰি দিবা ঠিক আছে কৈ পেলে লগালগ কৰি দুই দিন গলে তোমালোকে গম পাই যাবা এতিয়া প্ৰথম ক্লাস কাৰণে বহুত স্টুডেন্ট জয়েন হৈছে যেহেতু গতিকে আমাৰ লাইভ ক্লাসত বহুত ধুনীয়াকে তোমালোকে কথা পাতিব পাৰিবা যেতিয়া স্টুডেন্ট অলপ কমি যাব গতিকে এতিয়া যেহেতু অলমোস্ট 100 ৰ ওপৰত ল'ৰাছলি জয়েন হৈছে গতিকে সবৰে পৰা যদি মই মাইক অন কৰি পেলে যদি কথা শুনবলৈ যাওঁ ক্লাসটো পৰাই নহব বুজি পাইছা নিশ্চয় যেতিয়া লাইভ ক্লাসত স্টুডেন্ট কমি যাব তেনে কোনো দিগদাৰ নাই ঠিক আছে তেতিয়া একদম প্ৰত্যেকটো পয়েন্ট ডিসকাস কৰিব পাৰিম ধুনিয়াকে গতিকে এতিয়া অকমান স্টিক টাইপৰ ক্লাসটো কৰিছো কানে দুৰ দৰকাৰো ওকে কোৱেশ্চনটা লিখা মাইক অফ কৰা কাবা আকৌ অন হ'ল ইফ x + 1, y - 2 = 3, 1 ওকে দেন ফাইন্ড find to find the values of x and y question mark solution यात की কলে यात কৈছে আমাক দুটো মানে অর্ডার পেয়ার দি দিছে এই অর্ডার পেয়ার কিটা সমান বুলি কৈছে প্রথম অর্ডার পেয়ারটো কি a2 এই প্রথম অর্ডার পেয়ারটো প্রথম এলিমেন্টটো কি x + 1 এটো এলিমেন্ট হয় হ্যাঁ এলিমেন্ট এটো মেম্বার হয় আৰু আনটো এলিমেন্ট কি y - 2 ওকে কমা দ্বাৰা লিখা হয় অৰ্ডাৰ পেয়াৰটো কেনেকে সিপাইড কৰা হয় কমা দ্বাৰা সিপাইড কৰা হয় এটো অলৰেডি আমি দেখিছে প্ৰত্যেকটো অৰ্ডাৰ পেয়াৰ আমি কমা দ্বাৰা সিপাইড কৰিছো নাই কৈছো প্ৰত্যেকটো অৰ্ডাৰ পেয়াৰ কমা দ্বাৰা সিপাইড কৰিছো গতিকে ইয়াত এটো প্ৰথমটো এটা অৰ্ডাৰ পেয়াৰ হয় এটো কি হয় এটা অৰ্ডাৰ পেয়াৰ হয় ইয়াত প্ৰথম এলিমেন্টটো কি x + 1 সেকেন্ড এলিমেন্টটো y - 2 ঠিক একেটো এটো এটা অর্ডার পেয়াৰ হয় প্ৰথম এলিমেন্টটো কি 3 সেকেন্ড এলিমেন্টটো 1 আৰু ইয়াতৰ মাজত সমান চিন আছে দ্যাট মিন্স এই অৰ্ডাৰ পেয়াৰ কিটা সমান এটা আনটো লগত ইকুৱেল গতিকে আমাক যদি অৰ্ডাৰ পেয়াৰ কিটা এনেকা সমান বুলি কৈ দিয়ে তেন্তে আমাক কৈছে যে ইয়াত তুমি x আৰু y ভ্যালু বিচাৰা আমি এটা কথা জানো দুটা অৰ্ডাৰ পেয়াৰ যদি সমান হয় হিয়ত কোৰেসপন্ডিং এলিমেন্ট সমান হ'ব হিয়ত কোৰেসপন্ডিং এলিমেন্ট সমান হ'ব মানে কি প্ৰথম এলিমেন্টৰ লগত প্ৰথমটো সমান হ'ব ঠিক একেদৰে সেকেন্ডৰ লগত সেকেন্ডটো সমান হ'ব গতিকে আমি কি ক'ব পাৰো প্ৰথমটো লগত প্ৰথমটো সমান হৈছে মানে x + 1 ৰ লগত কি সমান হ'ব 3 সমান হ'ব ঠিক একেদৰে y - 2 লগত কি সমান হ'ব 1 সমান হ'ব গতিকে আমাক কোৱেশ্চনত কৈছে ফাইন্ড x and y x আৰু y ভ্যালু বিচাৰা गति के एक्स वैल्यू कितना पाम 3 - 1 दैट मीन्स टू पाबा और वाई वैल्यू किमान पाबा वाई वैल्यू तुम पाबा 1 + 2 दैट मीन्स 3 पाबा एकदम सिम्पल क्वेश्चन সকলে আই থিং পাইবা হলো এটো ধুনিয়ে স্পেসিফিক্যালি লিখিম এনেবা এটা কোশ্চেন 2 নম্বর মানে বোর্ডত এটা দিয়ে এনেবা নহলে সিম্পল কাটা নাই অকমান ইয়াতো টালেবল দিয়ে গটিকে এনেবা নহলে কোশ্চেন আইলে কেনেকে লিখিবা যদি অর্ডার কাটা সমান মানে লিখি দিয়ে আর তারপর যদি x y ভ্যালু উঠে x y ন হবো পারে কিবা a b ভ্যালু দিব পারে অর্ডার কাটা কি দিছে সেটা মিন কইবো লিখিম কেনেকে প্রথমে লিখিবা সিন্স মানে কি যেহেতু সিন্স মানে কি যেহেতু আমি যে অসমীয়াতে লিখব লাগে যেহেতু এই সিনডালু লিখব পারা নহলে এনেকে ল্যাঙ্গুয়েজে লিখব পারা সিন্স অর্ডার পেয়ার কারণ মাইগন হয়েছে সচেতন কারণ মাইগন হয়েছে পেয়ারস আর ইকুয়াল আমার কোশ্চেনটো কই দিছে হয় না এটো আমার ম্যাথমেটিক্যালি কই দিছে এই দুটা অর্ডার পেয়ার হয় এই দুটা অর্ডার পেয়ার হয় এটা মাঝে সমান চিহ্ন আছে দ্যাট মিন্স অর্ডার পেয়ার কি ইকুয়াল ओके আমি গম পালো যে ইয়ার অর্ডার পেয়ার ইকুয়াল গতিকে আমি লিখি লছি সিন্স অর্ডার পেয়ার আর ইকুয়াল এর কোনটো চ্যাপ্টার হয় নতুন কে জয়েন করিলো সেকেন্ড চ্যাপ্টার मैं डाक इमोफे कह बेया नपा ओके तेंते मैं लिखिब पारो x + 1 एटू देयरफॉर हाँ एटू की बुली कय देयरफॉर ओके x + 1 इक्वल टू 3 एंड एंड माने कि जानाय आरो एंड माने आरो y - 2 इक्वल टू 1 लैंग्वेज तो जे एनेगे लिखिब लगे कथा नाय मैथमेटिक्स मेन कॉन्सेप्ट मैटर करे लैंग्वेज तो अलप सलप इफाल होबो पारे एटू आमी लिखिब पारो 3 - 1 दैट मींस x वैल्यू किमान होबो x वैल्यू होबो 2 चैप्टर 2 एटू रिलेशन एंड फंक्शन यात वाई वैल्यू होबो आ काइलोपा जिहकले जॉइन हम बुली हबिसा एकदम हुंकाले जॉइन होबा क्लास लिंक दिया लगे लगे पासवर्ड काइलोपा जॉइन नकरा एटू होबो ठीक एति आमी लास्ट लिखि दिम हेंस माने गटिके आरो बेसिकली आमी जनेके अखमेट गटिके लिखो हेंस x = 2 ए टामबो हिकिकि जाबा ए टामबो यूज होए থাকিবो सिंस देयरफॉर हेंस ओके लिखा हल ने ए वस्तुটো হবলে বুঝি পালো নে পালো সাইজ ओके लिखा हल ठीक है পাইছো ओके আইছো नेक्स्ट এনকা ধৰণৰ এটা কোৱেশ্চন দিম তোমালকে পটককৈ কৰা কৰি পেলে তোমালকে আনসাৰটো মেছেজত লিখা মাই কোন গৈ কবন লাগে মেছেজত লিখিবা একদম সিম্পল কোৱেশ্চন চাই পাইছো ओके सिंपल क्वेश्चन लिखा फाइंड x and y माइक ऑफ करा प्रथम लिखिसु मैं 4x + 3, y एटु एटा ऑर्डर पेयर है इज इक्वल टू 23x + 5 - 2 ओके तेंते आमाक यात दुटा ऑर्डर पेयर दिले ऑर्डर पेयर किटा इक्वल বুলি কৈছে आमाक x আৰু y ভ্যালু দিছে फटाफट কোৱা কি হয় মেছেজত কোৱা एकदम सिम्पल ऑर्डर पेयर किटा इक्वल कर दिया ऑर्डर पेयर किटा इक्वल कर दिले आमी x और y वैल्यू पाई जाम x वैल्यू 2 ओके x वैल्यू 2 y वैल्यू किमान y वैल्यू 2 নহয় -2 यस y वैल्यू -2 गुड एकदम सिम्पल ऑर्डर पेयर किटा इक्वल कर दिले हो Since और -2 good 2 और -2 yes होइसे since order pairs are equal therefore আমি কি বুলি কব পাৰো therefore প্ৰথমটো লগত প্ৰথমটো সমান হ'ব corresponding element বোৰ সমান হয় প্ৰথম order pair টো প্ৰথম element কি এটো আৰু second order pair টো প্ৰথম element কি এটো গতিকে এইটা সমান হ'ব and y equal to -2 y value to ami direct pai gosu yat eku koibo lega nai y value to direct x value to pabo hole to simplify kora 4x aru eto 36 to efele loi na -36 aru efele ki likho para 5 - 3 okay maximum message or likhisa moja 4x - 36 kiman hobo x hobo efele to kiman hobo 2 hobo gotike hence likhi dia hence x = 2 and y = -2 thik ase akha koisu buji pala এটা একটা কোয়েশ্চনে কন্টিনিউ হইছে ফাইন্ড x এন্ড y ইফ এবা মই অর্ডার পেয়ারটো বেলেগ দিম হ্যাঁ একটা কোয়েশ্চনে কন্টিনিউ হইছে एक नम्बर अर्डार पेयर ए दिल्ली अर्डार पेयर बेलेग दी अर्डार पेयर तुम लिखा एने प्रथम अर्डार पेयर लिखा सपोज एक्स माइनस वाई कमा एक्स प्लस वाई इज इक्वल टू सेकेंड अर्डार पेयर लिखा सपोज 6, 10 ठीक है एक क्वेश्चन कन्टिन्यू हो फाइंड एक्स एंड वाई और इफ अर्डार पेयर तुमक एक दिया ओके इतना कन्सेप्ट एक अर्डार पेयर समान हुआ मानने सिर करेस्पन्डिंग एलिमेंट समान हम कन्सेप्ट एक अलग कैलकुलेशन करबलगिया हम पे और एनका धरण क्वेश्चन आदि अर्डार पेयर रिलेटेड क्वेश्चन आए इतक टान क्वेश्चन ना ठीक है ओके इतना अर्डार पेयर जीत समान कैसे गति के लिखीम सिंस अर्डार पेयर्स आर इक्वल अर्डार पेयर्स आर इक्वल ओके गुड मैं नजान गुड बुली कई चाह लगे देयरफोर आम लिख पारो एक्स माइनस वाई इक्वल टू कि हम 6 हम प्रथम समान है ओके और मेसेज लिखा माइकन कोई नकबा और नेक्स्ट हम एक्स प्लस वाई इक्वल टू 10 ओके एटा कथा देखिलु आगर किटात आम अर्डार पेयरबू इक्वल कर माने अर्डार पेयरबू इक्वल বুলি কোৱাৰ লগে লগে এলিমেন্টবু যেতিয়া সমান কৰি দিছিলো ডাইৰেক্ট ডাইৰেক্ট আনসাৰ পাই গৈছিলো হয় না এক্স ভ্যালু ডাইৰেক্ট পাই গৈছিলো ওয়াই ভ্যালু ডাইৰেক্ট পাই গৈছিলো তাৰ আগৰটো আমি ডাইৰেক্ট ডাইৰেক্ট আনসার পাই গৈছিলো কিন্তু ইয়াত অলপ অকমান চেঞ্জ এটা আহিলে চোন ইয়াত আমি ডাইৰেক্ট আনসাৰ পোৱা নাই এক্স ভ্যালু ডাইৰেক্ট পাই যোৱা নাই বা এক্স ভ্যালু এটো পৰা ডাইৰেক্ট উলিয়াব নোৱাৰা ঠিক একেদৰে এক্স ভ্যালু ওয়াই ভ্যালু এটো পৰা ডাইৰেক্ট উলিয়াব নোৱাৰা ইয়াত আমি দুটা ইকুৱেচন পালো দুটা সমীকৰণ পালো এটা তেন্তে আমি এই সমীকৰণ কিটা সমাধান কৰিব লাগিব আমি এনেকুৱা ধৰণৰ সমীকৰণ ক্লাছ 10তো কৈছো দুটা চলকযুক্ত ৰৈখিক সমীকৰণৰ যোগ है ना चैप्टर नम्बर 3 तक एनका धरण दो समीकरण दिया थी समाधान कर एक्स और वाई भैल्यू उलियाब जानो गति के मते यह समीकरणकटा समाधान करा तार सपोज मैं प्रथम समीकरण 1 बुली कैसो सेकेंडक मैं समीकरण 2 बुली कैसो एतिया समीकरण केनेके समाधान करे आई थिंक शिकाब नालागे सकलोवे जाना क्लास 10 पढ़ी आइसा नाजाना जदि 11 साइंस लोৱাৰ कोनो মিনিঙে নাই एतिया समाधान करबले तुमलोके जिकुनो पद्धति यूज करब पारा प्रतिस्थापन पद्धति अपनयन पद्धति बज्रगुणन पद्धति जेनेरली एनका धरण समीकरणबू समाधान करते मेथमेटिक्स आम 11-12 एलिमिनेशन पद्धति यूज करूँ माने अपनयन पद्धति यूज करूँ ए इक्वेशन क्या कि कब पारा एटार आन वियोग कर दिया तुम्हें जैसे सल्व कर करें हल और एक्स और वाई भैल्यू उलियाब लगे तुम दो समीकरण पाला तक दो चलक आसे डेट मीन्स दो आननोन आसे एतिया तुम सल्व कर तुम दायित्व केनेके करा एबो समीकरण सल्व करबले आई थिंक शिकाब नालागे सकलोवे जाना गतिके सिम्पल तुम इक्वेशन 1 परा 2 सबट्रैक्ट कर दिब पारा तुम्हारे बेलेगे शिकिसिला यदि बेलेगेओ करब पारा जस्ट एटा कथा मन रखा एक्स और वाई भैल्यू उलियाब लगे एटा तुम्हारे 10 के शिकिसिला समीकरण सल्व कर मैं तो नाजानो कोन मेथडत शिकिसिला के बेसि भालके तुम्हारे करिब जाना जस्ट सल्व करा ए इक्वेशन किटा सल्व करा प्रथम इक्वेशन तो कि एक्स माइनस वाई इक्वल टू 6 और सेकेंड तो एक्स प्लस वाई इक्वल टू 10 ओके यूट्यूबत पा जा भिडिओ तो यस यूट्यूबत पा जा प्रथम तो आम लिखीम एक्स माइनस वाई इक्वल टू 6 एखिनि तुम्हारे निजेओ लिखिब पारा हाँ समीकरण के सल्व करिसा तुम्हारे जनेके जाना सल्व करिले हल मैं इतना जनेके सल्व करो कथा ना ओके एनेके आमी माइनास करिले तल सिनबू चेंज हो जाए इतना प्लसर जगह माइनास लिखीम इतना प्लसर जगह माइनास इतना माइनास गति के कैंसल जाबगो माइनास 2 वाई हम और ये कि हम यू -4 हम है ना इतना माइनास माइनास कटाकटी कर दिया वाई भैल्यू 2 आई थिंक सकलोवे वाई भैल्यू 2 पाइसा वाई भैल्यू 2 पाइसा ओके एटा वाई भैल्यू तो समीकरण 1 बहाई दिम समीकरण 2 बहाई दिम तापा एक्स भैल्यू पाई जाम ठीक है वाई भैल्यू समीकरण 1 बा 2 जदि बहाई दु तापा एक्स भैल्यू पाई जाम लिखिबा पुटिंग आमी जे अखमिया लिखु वाई मान समीकरण 1 बहाई हेतु आमी इंग्लिश में लिखिसु आरो पुटिंग वाई इक्वल टू 2 इन इक्वेशन 1 ओके वी हैव नि लिखिलो हबो लैंगुएज से इमान मेटान गति के इक्वेशन 1 बहाई दिया वाई मान तो एक्स माइनस 2 वाई जगह 2 बहाई लो इक्वल टू 6 दिस इम्प्लाइज एक्स इक्वल टू किमान हम 6 प्लस 2 दैट मीन्स एक्सर वैल्यू किमान पाबा एक्सर वैल्यू पाबा तुम 8 पाबा ओके मैक्सिमाम राइट आंसर दिसिला लास्ट खाली लिखी दिबा हेन्स एक्स इक्वल टू 2 एंड वाई इक्वल टू सॉरी एक्स इक्वल टू 8 वाई इक्वल टू 2 अर्डार पेयर रिलेटेड क्वेश्चन आई थिंक तुम्हारे पारा जिको एन किताब उलिया जिको जी किताब उलिया नोलवा आर बी शर्मा जी नोलवा आर एस अग्रवाल एनका अर्डार पेयर रिलेटेड क्वेश्चन ढेर पाबा जस्ट इक्वल कर दिले हल प्रथम सेकेंडर सेकेंड परीक्षा कोनटो क्वेश्चन दिए अर्डार पेयर कि दिए मैं नाजानो जस्ट कन्सेप्ट शिकिले हल तापा केतियाबा एनकाके समीकरण बनिबो समीकरण किटा सल्व करिले हल अर्डार पेयर इयातको बेलेग धৰণৰ क्वेश्चन नाहे आई थिंक अर्डार पेयर कन्सेप्टটো बुझि पाला अर्डार पेयर माने कि তেন্তে দুটা বস্তুৰ এটা ক্ৰম আৰু হেতু আমি এটা ক্ৰমত লিখিম দুটা বস্তুৰ এটা থূপ বুলি ক'ব পাৰা যাক আমি এটা ক্রমত লিখিম এটা অর্ডার লিখিম হেতুকে অর্ডার টেবল কয় এই রকমে সকলে বুঝি পালা না মেসেজ এটা কোয়া এই রকমে সকলে বুঝি পালা না পাইছো স্যার ভালো স্যার ওকে ওকে তনু গগৈ ওকে কৃষ্ণা পাইছো পাইছো ওকে ওকে গীতাঞ্জলি পাঠক পাইছো ওইনি বড়া পাইছো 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 ওকে পাইছা যদি এটি আমি নেক্সট কার্টেজিয়ান প্ৰোডাক্টৰ কথা পঢ়িম মই অথনি কৈছিলো না সেটাটো লিংক আছে প্ৰথম আমি অৰ্ডাৰ পেয়াৰ পঢ়িম ऑर्डर पेयर द्वारा आमी कार्टेशियन प्रोडक्टर कथा पढिम कार्टेशियन प्रोडक्टर सहायत आमी रिलेशनर कथा पढिम रिलेशनर सहायत आमी फंक्शनर कथा पढिम गटिके जदिबा सेक्टरটো नाम रिलेशन एन्ड फंक्शन आमी डायरेक्ट आमी रिलेशन स्टार्ट কৰিব নোৱাৰো হেতু সম্ভৱে নহয় গटिके आमी কি প্ৰথমে কি পঢ়িলো অৰ্ডাৰ পেয়াৰ পঢ়িলো এতিয়া অৰ্ডাৰ পেয়াৰ পিছত আমি कार्टेशियन प्रोडक्ट কহিম কি পঢ়িম कार्टेशियन प्रोडक्ट ইয়াক অসমীয়াত কয় कार्टेशियन গুণফল কি বুলি কয় कार्टेशियन গুণফল গटिके नेक्स्ट লিখা টপিকটো कार्टेशियन प्रोडक्ट এটো कार्टेशियन বুলি কয় বা कार्टेशियन বুলি কয় প্রনাউন্সিয়েশনটো বাদ দি আৰু কি বুলি কয় CARTESIAN कार्टेशियन प्रोडक्ट ऑफ टू सेट्स বা অফ সেটস আমি कार्टेशियन प्रोडक्ट কৰিম যে সদায় সেটৰ कार्टेशियन प्रोडक्ट কৰিব লাগিব এটা कार्टेशियन प्रोडक्ट क्रॉस प्रोडक्ट বুলিও কয় কি বুলি কয় क्रॉस प्रोडक्ट বুলিও কয় ইয়াৰ আৰু এটা নাম আছে क्रॉस प्रोडक्ट স্ক্ৰিনখন অফ হৈছে কোনোবাই স্ক্ৰিপ্ট বেলা হেই কৰি দিলা ৰ বাই ক্ৰেন তেন্তে অৰ্ডাৰ পেয়াৰ কি বুলি সৰি অৰ্ডাৰ পেয়াৰ হয় আমি এতিয়া কি পঢ়িম বুলি ক'লো कार्टेशियन प्रोडक्टৰ কথা পঢ়িম कार्टेशियन प्रोडक्ट কি বুলি ক'লো क्रॉस प्रोडक्ट বুলিও কয় कार्टेशियन प्रोडक्ट কি বুলি কয় क्रॉस प्रोडक्ट বুলি কয় ওকে লিখিবা তেন্তে क्रॉस प्रोडक्ट সিম্পল বস্তু ইমান টান নহয় সিম্পল বস্তু एबार भालके बुझिबोले चेष्टा करबा दुनियाके बुझिबा पा ओके एते कार्टेशियन प्रोडक्ट ऑफ सेट्स माने आमी दुटा संगति सेट माने कि जनरली आमी दुटा संगति कार्टेशियन प्रोडक्ट आमी क्लास 11 12 पढिम तीनटा संगतिও কৰিব পাৰি চাৰিটা সংগতিও कार्टेशियन प्रोडक्ट কৰিব পাৰি কিন্তু 11 12 আমি দুটা সেটহে कार्टेशियन प्रोडक्ट শিকিম দুটা বা তিনটা সেট ম্যাক্স টু ম্যাক্স তিনটা সেট टास्क बेसिक सेट कार्टेशियन प्रोडक्ट शिकिब नालागे ठीक आछे आरो कार्टेशियन प्रोडक्ट केनेके करे दुटा सेट कार्टेशियन प्रोडक्ट केनेके करे हेतु प्रथमे बुझि लवा एटा एग्जांपल दरा ता पाछत तुमालगे डेफिनेशन होय कथाखिनि बुझाइ दिम ठीक आछे गटिके लिखिबा धइला म एटा एग्जांपल दरा वस्तुखिनि बुझाइ लम दुटा सेट लइसु सपोज लेट धरा हो दुटा सेट लइसु एटा सेटक म কৈसु ए और सेटुड मेम्बर আছে सपोज 1,2 ऑलरेडी তোমালকে সেট চ্যাপ্টারটো পঢ়িছা অলপ চলপল পঢ়িছা সেটত আমি মেম্বার বক এনেকে কালি ব্ৰেকেটৰ দ্বাৰা লিখো হেতু কথা জানাই আৰু মেম্বাৰ বক আমি কমা কমা দ্বাৰা উপস্থাপন কৰো এই প্ৰথম সেটত কেটা এলিমেন্ট আছে প্ৰথম সেটত তোমাৰ এলিমেন্ট আছে তিনটা আছে হে এলিমেন্ট কিটা কি 1 2 3 ঠিক আছে আৰু এলিমেন্ট বক এনেকে লিখে কমা কমা দ্বাৰা সেপাৰেট কৰি লিখে আমি জানো সেটত এলিমেন্ট বক এনেকে কমা কমা দ্বাৰা সেপাৰেট কৰি লিখে আৰু তাক এনেকে এনেকে কালি ব্ৰেকেট দি লিখিব লাগে प्रथम एलिमेंट माने प्रथम सेटुत केटा एलिमेंट আছে তিনটা আছে আৰু ধইলা মই বেলেগ এটা সেট লৈছো বি আৰু সেকেন্ড সেটু ধইলা দুটা এলিমেন্ট আছে 4,5 ओके কালি ব্ৰেকেটৰটা লিখিব লাগে কোনোবাই কৈছে স্যাৰ আপুনি ক্লাস ইউটিউবত লাইভ কৰিব পাৰে সো ইয়াত বহুত ডিস্ট্ৰাকশন হয় ইউটিউবত লাইভ আমাৰ এখিনি পেড ক্লাস হয় পেড ক্লাস আমাৰ এনেকে লাইভ হয় জাস্ট আমি প্ৰথম গিদিন সকলোৰ কাৰণে পেড ক্লাস কিনি হেফি কৰিছো কথাটো বুজি পাইছা ইউটিউবত আমি obviously আমাৰ পেড ক্লাস বুকলে ইউটিউবত কৰিম গতিকে প্ৰথম গিদিন আমি সকলোৰ কাৰণে হেই কৰিছো এখানে অলপ ডিস্ট্ৰাকশন হৈছে বা বহুত মানে হেই হৈছে আমাৰ এই ক্লাস এনেকে কন্টিনিউ হয় যেতিয়া আমাৰ স্টুডেন্ট কমি যায় তেতিয়া কোনো ধৰণৰ ডিস্ট্ৰাকশন নহয় কোনো ধৰণৰ 1% ডিস্ট্ৰাকশন নহয় গতিকে আমা দুনিয়াকে মু কথা মতে গুটেখিনি কোঅপাৰেট কৰে কোনো ধৰণৰ 1% ডিস্ট্ৰাকশন আমি 3 বছৰ কাৰণে এই বছৰ পঢ়াই আছো গতিকে obviously হেকানে ইউটিউবত কেলে কৰিম এতিয়া চোৱা অৰ্ডাৰ পেয়াৰ দ্বাৰা আমি এতিয়া তেন্তে কাৰ্টেজিয়ান প্ৰডাক্ট ডিফাইন কৰিম এটা কাৰ্টেজিয়ান প্ৰডাক্ট মানে কি তেন্তে বেসিক্যালি দুটা সেটৰ কাৰ্টেজিয়ান প্ৰডাক্ট মানে তাত কিছুমান অৰ্ডাৰ পেয়াৰ থাকিব অৰ্ডাৰ পেয়াৰ থাকিব এতিয়া এই অৰ্ডাৰ পেয়াৰবোৰ কেনেকে লিখিম এতিয়া হেতু বুজিবলৈ চেষ্টা কৰা এতিয়া ধৰিলা মই এ আৰু বি সেটৰ কোনবা আকৌ স্ক্ৰিনশা কৰিলা নি এতিয়া মই এ আৰু বি সেটৰ কাৰ্টেজিয়ান প্ৰডাক্ট লিখিব লাগে এ আৰু বি সেটৰ কাৰ্টেজিয়ান প্ৰডাক্ট লিখিব হলে মই তাক এনেকে উপস্থাপন কৰিব পাৰো a cos b ঠিক আছে a cos b মানে কি মই এ আৰু বি সেটৰ কাৰ্টেজিয়ান প্ৰডাক্ট কৰিম এতিয়া a আৰু b সেটৰ কাৰ্টেসিয়ান প্ৰোডাক্ট কৰি যেটো বস্তু পাম হেতু এটা সেট হ'ব, হেতু এটা কি হ'ব সেট হ'ব। সেট বুলি কোৱাৰ লগে লগে তেন্তে আমি এই কালিবিকেট সিনডাল দিব লাগিব, ঠিক আছে। আৰু এই কালিবিকেট সিনডালৰ ভিতৰত কিছুমান অৰ্ডাৰ পেয়াৰ হুমাব, কথাটো বুজি পাইছানে? অৰ্ডাৰ পেয়াৰ মানে এনেকুৱা ধৰণৰ কিছুমান এলিমেন্ট হুমাব, মানে এই সেটটোৰ ভিতৰত এলিমেন্ট এনেকুৱা ধৰণৰ অৰ্ডাৰ পেয়াৰ হ'ব। সেইকাৰণে আমি প্ৰথম অৰ্ডাৰ পেয়াৰ শিকিলো, ঠিক আছে। এতিয়া এইটো কেনেকৈ লিখিম, এতিয়া এইটো এটা উদাহৰণৰ দ্বাৰা বুজিবলৈ চেষ্টা কৰা। একদম সিম্পলকৈ যদি কওঁ কাৰ্টেসিয়ান প্ৰডাক্ট অফ টু সেটছ, দুটা সেটক যদি আমি কাৰ্টেসিয়ান প্ৰডাক্ট কৰোঁ তাৰ পৰা আমি কি পাম এটা অৰ্ডাৰ পেয়াৰ, মানে কি পাম সেট পাম। দুটা সেটক যদি আমি কাৰ্টেসিয়ান প্ৰোডাক্ট কৰো তাৰ পৰা আমি আকো এটা সেট পাম। সেট বুলি কোৱাৰ লগে লগে তাত এনেকৈ আমি কালিবিকেট চিনডাল দিব লাগিব। সেকেন্ড কথা, হে সেটটোৰ ভিতৰত কি থাকিব কিছুমান অৰ্ডাৰ পেয়াৰ থাকিব, এতিয়া অৰ্ডাৰ পেয়াৰবোৰ লিখিম কেনেকৈ? এতিয়া অৰ্ডাৰ পেয়াৰবোৰ লিখিব বাবে তুমি প্ৰথমে কাম এটা কৰা, প্ৰথম সেটটো লিখি লোৱা। ইয়াত एटो सपोज प्रथम सेट एलिमेंट की आसे 1 आसे 2 आसे 3 आसे, एटुक म दिसु सेट ए नाम तो जेतु ए। और सेकंड सेट की बी सेटत की मेंबर आसे 4 आसे 5 आसे, ओके बी सेट। एटा म की कइसु ए cos b लिखिब लागे। म डेफिनेशन दा वस्तुखिनि लिखाम, प्रथम म एग्जांपल दा वस्तुखिनि बुझाबले चेष्टा कइसु। तेंते आमी किछुमान ऑर्डर पेयर पाम, ए cos b कइले किछुमान की पाम ऑर्डर पेयर पाम। ऑर्डर पेयरबो केनेके लिखि प्रथम ए 4 লগত मैप हबो, ए 4 লগত মেপ হলে আমি প্রথম অর্ডার পেয়ারটো কেনেকে লিখিম 1,4 লিখিম। আৰু যেহেতু মই অলৰেডি কৈছোৱে কাৰ্টেসিয়ান প্ৰোডাক্ট কৰিলে আমি এটা সেট পাম, গতিকে ইয়াত কালিবিকেট সিনডাল দিব লাগিব। এই কালিবিকেট সিনডাল আমি দিবই লাগিব, কাৰণ কাৰ্টেসিয়ান প্ৰোডাক্টৰ দ্বাৰা সদায় আমি এটা সেটে পাম। সদায় কাৰ্টেসিয়ান প্ৰোডাক্ট লিখোতে এই কালিবিকেট সিনডাল দিম। প্ৰথম এটো অৰ্ডাৰ পেয়াৰ এটা লিখিলো, ঠিক একেদৰে এটা অৰ্ডাৰ পেয়াৰ এটো হ'ব 1,5, যেতিয়া আমি a cos b কৰিম এটা অৰ্ডাৰ পেয়াৰ এটো পাম। ঠিক একেদৰে নেক্সট কি পাম এটা এটো পাম 2,4 পাম, नेक्स्ट आउ एटा पाम 2,5 पाम, ठीक আছে। এনেকে কিনাত আকি দেখাব নালাগে, মই প্ৰথম বুজাইছো কাৰণে বুজি পাব সুবিধা হ'ব বাবে মই এনেকে দেখাই দিছো। নেক্সট অৰ্ডাৰ পে এটা কি হ'ব 3,4 হ'ব, এনেকে কইলে থাকি না যায় আৰু এলিমেন্ট। নেক্সট কি হ'ব 3,5 হ'ব, কিনাত এনেকে আকি দেখাব নালাগে, মানে বুজাবলে বুজি পাব বাবে এতিয়া কি লোৱা। ওকে, তেন্তে একদম সিম্পলকে যদি কওঁ দুটা সেটক যদি আমি কার্টেসিয়ান প্রোডাক্ট কৰোঁ, কাৰ্টেসিয়ান প্ৰোডাক্ট কৰি আমি এগেন এটা সেট পাম। सेट বুলি কোৱাৰ লগে লগে এই কালিবিকেট সিনডাল দিব লাগিব। আৰু তাৰ ভিতৰত কিছুমান এলিমেন্ট থাকিব, যিবোৰ এলিমেন্ট অৰ্ডাৰ পেয়াৰ হ'ব। এবোৰ কি হয়, একোটা অৰ্ডাৰ পেয়াৰ নহয় জানো? এইটো এটা অৰ্ডাৰ পেয়াৰ, এইটো এটা অৰ্ডাৰ পেয়াৰ। আৰু সেট বুলি কোৱাৰ লগে লগে আমি জানো সেটৰ ভিতৰৰ এলিমেন্টবোৰ আমি কমা দ্বাৰা ভাগ কৰোঁ, কমা দ্বাৰা কি কৰোঁ সিপাৰেট কৰোঁ। গতিকে ইয়াত কমা দ্বাৰা সিপাৰেট হৈছে বস্তুখিনি। ওকে, তেন্তে a cos b কই আমি এটা কি পালো এটা সেট পালো। সেটৰ ভিতৰত কিছুমান আমি অৰ্ডাৰ পেয়াৰ পাইছো। অৰ্ডাৰ পেয়াৰখিনি কেনেকৈ লিখিম, কিনাত এনেকৈ ছবিদা তোমালোকে দেখাব পাৰা, যেতিয়া দুই এবাৰ প্ৰেক্টিছ কৰিবা নিজে অভ্যস্ত হৈ যাবা, পটাপট লিখিব পাৰিবা। গতিকে এটো এ সেটটো আমাৰ কি হ'ব a cos b হ'ব। যেতিয়া a cos b কইবা প্ৰথমে কোনটো সেট লৈছো a সেটটো লৈছো, সেকেন্ডত কোনটো সেট লৈছো b সেটটো লৈছো। যদিহে মই ইয়াত b cos a কইলো হয় তেতিয়া কি হ'ল হয়? যদিহে মই এই বস্তুটোকে যদি মই b cos a কই লিখো তেতিয়া কি হ'ব? মাইকটো আকৌ কোনে অন কৰিছা? b cos a। এটা b cos a কোৱাৰ লগে লগে তুমি মনলৈ মানে প্ৰথম কথাটো আহিব কোনটো সেট আগতে কোনটো সেট ল'ব লাগিব, b সেটটো ল'ব লাগিব, নেক্সট a সেটটো ল'ব লাগিব। আগতে b সেটটো কি হ'ব, b সেটৰ মেম্বাৰ কি আছে 4 আৰু 5। আৰু a সেটৰ কি মেম্বাৰ আছে, a সেটৰ মেম্বাৰ আছে 1 2 3। এটো হ'ল b সেট, এটো হ'ল a সেট। এতিয়া অৰ্ডাৰ মানে ইয়াৰ ভিতৰত এই কাৰ্টেসিয়ান প্ৰডাক্টটো আমি কি থাকিব অৰ্ডাৰ পেয়াৰ থাকিব বুলি গম পালো। অৰ্ডাৰ পেয়াৰটো আমি কেনেকৈ লিখিব লাগিব, সেটৰ দ্বাৰা ৰিপ্ৰেজেন্ট কৰিব লাগিব। গতিকে আমি কালিবিকেট এটা দি লৈছো। অৰ্ডাৰ পেয়াৰটো কেনেকুৱা ধৰণৰ হ'ব, এটা হ'ব 4,1, আনটো হ'ব কি হ'ব 4,2 হ'ব, আনটো কি হ'ব 4,3 হ'ব, আনটো কি হ'ব 5,1 হ'ব, আনটো কি হ'ব 5,2 হ'ব, এগেইন আনটো কি হ'ব 5,3 হ'ব। তেন্তে দুটা সেটক যদি আমি কার্টেসিয়ান প্রোডাক্ট কৰোঁ, কাৰ্টেসিয়ান প্ৰোডাক্ট কৰি পেলে এগেইন আমি এটা সেট পাম। সেটৰ ভিতৰত অৰ্ডাৰ পেয়াৰ থাকিব। অৰ্ডাৰ পেয়াৰ লিখা টেকনিকটো এনেকৈ, তোমালোকে এনেকৈ লিখিলে থাকি নাযায়, পাছত অভ্যস্ত হ'লে এনেকৈ ছবি নাকাকৈ ডাইৰেক্ট আঁকি যাব পাৰিবা। এতিয়া এটা কথা চোৱাচোন, আমি প্ৰথম a cos b লিখিলোঁ, নেক্সট আমি b cos a লিখিলোঁ। এইকেইটা দেখাত একে একে লাগিছে নি বাৰু? এইটা একে নহয়, এইটা একে নহয়। সো কেলে একে নহয়? দুটা সেট একে কেতিয়া হয় যদি ইয়াতৰ এলিমেন্টবোৰ সেম টু সেম একে হয়। ইয়াত এটা চাচোন, ইয়াত 1,4 আছে, এই 1,4 টু এ b cos 8 নাই, b cos 8 4,1 আছে। এটা 1,4 আৰু 4,1 একে বস্তু নহয়। অলৰেডি মই কৈছো দুটা অৰ্ডাৰ পেয়াৰ কেতিয়া একে হয়। 1,4 লিখা আৰু 4,1 লিখা বেলেগ বেলেগ কথা। মই আজি ক্লাসটো বিগিনিংতে কৈছো। ইয়াত প্ৰথমে 1 আহিছে, সেকেন্ডত 4 আহিছে। नेक्स्ट यात प्रथमत 1 आइसे 4 आइसे, नेक्स्टत 4 आइसे 1 आइसे। गटिके ए गिटा तुमी एके बोली कब नरा। गटिके यात ए एलिमेंट बु ए प्रथम a cos b सेट टू जिबु एलिमेंट आसे, b cos a सेट टू जिबु एलिमेंट आसे, एबु सेम टू सेम एके নহয়। गटिके आमी कब पाउ जे इन जनरल a আৰু b सेट समान নহয়। দুটা a আৰু b সেটৰ যেটো cos product হেগিটা মানে a cos b কইলে যেটো পাবা আৰু b cos a কইলে বেলেগ এটা পোৱা যায়। গটিকে জেনেৰেলি কব পাই a cos b আৰু b cos a সমান নহয় इन जनरल। ঠিক আছে। গটিকে এইখিনি বস্তু এডখলৈকে লিখিলুৱা। या आप सब मैं डेफिनेशन वाला वस्तु किनी बुझाम एरख लेगा लिखा हमने मैसेज अट कोआ बता लइसे कैमरा बंद होगा नहीं, कैमरा देखा नहीं सर, देखा बना बेले के देखिस ना मैसेज आउट कोआ सर अपने स्क्रीन तो देखा कोआ नहीं, तो तुम्हारा प्रॉब्लम है ना क्या आही है स्क्रीन तो मोबाइल आइसे होता है ह आइसे साइज स्क्रीन आइसे आइसे ओके। तुम्हाला लोग आई थिंक गूगल मीट यूज करबो ना जाना जे कलर आरो माइक ऑफ करा कइसो बाबा देखिसो साइज स्टार्ट करा ओके। तुम्हाला लोग नेटवर्क इशू तुम्हाला लोग जा जा आहा ना, तुम्हाला लोग टाइम वेस्ट न करबा, रिकॉर्डिंग तो चाइ लेबा, 5 मिनिट पाछते रिकॉर्डिंग पाइ जाबा, म लिंक दे दिम ठीक আছে। टाइम वेस्ट न करबा। मुख बेलेगे मेसेज क्वेश्चन आहिसे ने ভালকে आहिसे ने मुजिदा बेगम बहुत ভালকে দেখি আছো সব ফার্স্ট অফ आहिसे ओके ओके বহুত ভালকে দেখি আছো স্যার স্টার্ট করো ओके ঠিক আছে। হ্যাঁ যিসকলে কই আছে মু মানে ডিস্ট্রাক্ট হৈ আছো না, গতিকে প্রথম বেসিক্যালি তোমালোকৰ নিজৰ নেটৱৰ্কৰ প্ৰবলেম ঠিক আছে, মোৰ কোনো প্ৰবলেম নহয় ओके। এতিয়া আমি ডেফিনেচনৰ দা বস্তুটো বুজিম। ডেফিনেচনটো বেসিক্যালি বুজিবলৈ অলপ অসুবিধা হয়, সেইকাৰণে মই প্ৰথম এক্সাম্পলৰ দা কথাটো বলু। আৰু মানে কাৰ্টেজিয়ান প্ৰডাক্ট মানে সিম্পল এটোই, এনেকে কাৰ্টেজিয়ান প্ৰডাক্ট আমি কৰিব লাগিব। খালি আমি ডেফিনেচনটো লাগে ম্যাথমেটিক্যালি, যেতিয়া আমি আগবাঢ়িম পাছত ডেফিনেচনটো দৰকাৰ হয়। গতিকে কাৰ্টেজিয়ান প্ৰডাক্টৰ ডেফিনেচনটো লিখিলৱা, এটো জানিব লাগে আৰু জেনেৰেলি ঠিক আছে। ডেফিনেচন দুটা সেটৰ কাৰ্টেজিয়ান প্ৰডাক্ট কৰিলে আমি কি পাম? তেন্তে এগেন এটা সেট পাম, সেটটোৰ ভিতৰত কিছুমান অৰ্ডাৰ পেয়াৰ থাকিব। সেইখিনি কথাকে আমি ম্যাথমেটিক্যালি এটা লিখিম। লেট লেট A and B, B2 non-empty sets, comma the set of all ordered pair यात s এটা লাগিব 12 ফর্মত যেটো লিখিম a, b such that a belongs to আগে লিখিলো মই বুজাই দিম a belongs to a and b belongs to b is called कार्टेशियन प्रोडक्ट की बोली कय cos प्रोडक्ट बोली कय कार्टेशियन प्रोडक्ट डेफिनेशन है कार्टेशियन प्रोडक्ट ऑफ ए एंड बी ठीक है ओके। इट इज डिनोटेड बाय but denoted as can again denote kora hoy a cos b hekane tomar cos product bulu koy major jehetu cos inal likhu ami cos product bulu koy yare the definition to ki kole swa let a and b two non empty sets dhora hoy ami duta non empty set loisu non empty set mane hihotor bitor kiba na kiba member ase set bu khali set no ami setot the types of setot hikisu empty set mane ki jar bitor eta member nai tenoka set lobo noa tenoka setot tumi cos product koibo noa cos product koibo hole tumi non empty set lobo libo thik ase नॉन एम्प्टी सेट लला और नॉन एम्प्टी सेट दुटा लयसा ए और बी ठीक আছে তুমি তিনটাও লব পারা তিনটা সেটও কস প্রোডাক্ট লব পারা কিন্তু জেনারেলি ক্লাস 11 12 দুটা বা তিনটাই আহে সাইডা মান পাঁচটালে 9 বস্তুব না যায় গটিকে আমি দুটা দ্বারা ডেফিনিশনটো লিখিছো দুটা সেট লইছো এটা হইছে এ আর দু হইছে বি আর সেট কিটা প্রথম কথা নন এম্প্টি হব লাগিব নন এম্প্টি মানে হিহতৰ ভিতৰত কিবা নহয় কিবা মেম্বাৰ থাকিব লাগিব যদি এম্প্টি সেট হয় হিহতৰ কস মানে কস প্ৰোডাক্ট কৰিব নোৱাৰো বা কাৰ্টেসিয়ান প্ৰোডাক্ট কৰিব নোৱাৰো তেতিয়া हे सेट किटा परा जिबु आमी काटे एनेका ऑर्डर पे पाम ए कमा बी टाइपो जिबु ऑर्डर पे पाम ए कमा बी टाइपो ऑर्डर पे आबो वैशिष्ट्यটো কিসবা प्रथम एलिमेंटটো माने प्रथम एलिमेंटটো ए टू प्रथम सेटটো परा আহিব লাগিব আৰু ए ऑर्डर पेआটো सेकंड एलिमेंटটো बी सेटটো परा আহিব লাগিব আকৌ কৈছো ऑर्डर पेआটো प्रथम एलिमेंटটো কি হ'ব লাগিব प्रथम सेटটো परा আহিব লাগিব আৰু ऑर्डर पेआটো सेकंड एलिमेंटটো सेकंड सेटটো परा আহিব লাগিব तेनोवाके तुमी जिमानबु एनोका ऑर्डर पेयर पाबा हे ऑर्डर पेयर खिनि गुटे कलेक्शन टुके गुटे सेट टुके तुमी की बुली कब पारा कार्टेशियन प्रोडक्ट बुली कब पारा ऑलरेडी म कइसु कार्टेशियन प्रोडक्ट एटा सेटे होय गटिके सेट टु की होइसे सोसन ए ए धइला म ए सेट टु ललु एटु बी सेट ललु कार्टेशियन प्रोडक्ट को म एटा सेट पाइसु सेट टु की होइसे किसुमान ऑर्डर पेयर आइसे ऑर्डर पेयर सपोज तुमी लइसा प्रथम 1,4 यात हे डेफिनेशनर कथाटु फुलफिल होइसे नासवा प्रथम एलिमेंट टु 1 टु प्रथम सेट टु पा आइसे होय ने नसवा आ सेकंड एलिमेंट टु सेकंड सेट टु पा आइसे ठीक है इतना 1,5 प्रथम एलिमेंट प्रथम सेट पा सेकेंड एलिमेंट सेकेंड सेट पा तेनका धरण जिमान ऑर्डर पे थी गोटेखिनिके जो सेट हिसाब से लिखो ताके आमार कि बुली कय कार्टेशियन प्रोडक्ट बुली कय कस प्रोडक्ट बुली कय हेतुके इयार डेफिनेशनटत मैथमेटिकली लिखा हल मैथमेटिकली कि कैसे इतना लेट ए एंड बी टू नन एम्प्टी सेट्स दुटा नन एम्प्टी सेट हम लगे ए और बी माने हिहतर भितर किबा नहय किबा मेम्बार थाकिबय थाकिब जदि तुम एम्प्टी सेट लुआ तेंते ताक कस प्रोडक्ट करिब नोवारा आरु तेतिया जिबो ऑर्डर पेयर सेट पाबा then the set of all ordered pairs a comma b type of jibo ordered pair paba he ordered pair bo gute set to ke ki boli koba cartesian product boli koba tar eta kotha prothom element to prothom set to pura hibo lebo second element to second set to pura hibo lebo yat he boikishto to fulfill hoise swa jeti ami a cos b likhisu yat 1,4 e tumi example lua prothom element to prothom set to pura hise second element to second set to pura hise jeti ami b cos a likhisu suppose tumi 4,3 lua 4,3 4 to प्रथम सेट टु पा आइसे सा आउ थी टू सेकंड सेट टु पा आइसे सबटे एटु कंडीशन फुलफिल हबो ठीक আছে তেন্তে এই ডেফিনেশন টু তুমি ল্যাঙ্গুৱেজত নিলিখি ম্যাথমেটিক্যালি লিখিব পাৰা অলপ ম্যাথমেটিক্সৰ ভাষাটো লিখিব পাৰা গতিকে লিখিবা ম্যাথমেটিক্যালি মাইক অফ কৰা তোমালোকে যা যা ক্লাস কৰিব মন আছে তোমালোকে গুগল মিট ইউজ কৰি শিকি লবা দে তোমালোকে গুগল মিট ইউজ কৰিব নাজানা বহুতে মানে ডবল মানিছ ম্যাথমেটিক্যালি কি লিখিব পাৰো ধইলা দুটা সেট লৈছো এটা সেট এ আৰু দুটা সেট বি ইহঁতৰ কস প্ৰডাক্ট কৰিলে আমি এ কস বি পাম হেতু কি হ'ব এটা সেট হ'ব সমুজ্জল মাইক অফ কৰা ক্লাস কৰবাইছ না কি ৰে মাইকটো অন নকৰা ইয়াতেতে আমি কি পাম এটা সেট পাম সেটটো তেনে এনেকে কালি পেকেট দিব লাগিব কালি পেকেটৰ দ্বাৰা আমি সেটটো ডিফাইন কৰিব লাগিব আৰু তাৰ ভিতৰত কিছুমান অৰ্ডাৰ পেয়াৰ থাকিব অৰ্ডাৰ পেয়াৰবোৰ কেনেকুৱা টাইপৰ হ'ব a, b টাইপৰ হ'ব ঠিক আছে such that প্ৰথম এলিমেন্টটো কি হ'ব প্ৰথম এলিমেন্টটো প্ৰথম সেটটো পৰা আহিব ইয়াত প্ৰথম সেট কি প্ৰথম সেট a আৰু সেকেন্ড সেট কি সেকেন্ড সেট b গতিকে আমি কি লিখিম a belongs to capital letter a and b belongs to capital letter b এটা সা উপর যে গুটে ল্যাঙ্গুৱেজ তো লিখিলো গুটে ল্যাঙ্গুৱেজ তো মই এনেকে ম্যাথমেটিক্যালি এটা লাইনতে গুটে বুজাই দিব পাৰো গুটে এটো কাৰ্টেসিয়ান প্ৰোডাক্ট এটো ম্যাথমেটিক্যাল ডেফিনিশন হয় বাকসটা বনাই লব পাৰা কার্টেসিয়ান প্রোডাক্ট এটো ম্যাথমেটিক্যাল ডেফিনিশন হয় কার্টেসিয়ান প্রোডাক্ট মানে কি তেন্তে কার্টেসিয়ান প্রোডাক্ট মানে আমি এটা সেট পাম সেট বুলি কোৱাৰ কাৰণে ইয়াত আমি কালি পেকেট সিন্ডাল দিব লগা হৈছে এই কালি পেকেট সিন্ডালৰ ভিতৰত কিছুমান অৰ্ডাৰ পেয়াৰ থাকিব অৰ্ডাৰ পেয়াৰবোৰ কেনেকুৱা টাইপৰ হ'ব a, b টাইপৰ অৰ্ডাৰ পেয়াৰ কিছুমান থাকিব a, b টাইপৰ অৰ্ডাৰ পেয়াৰবোৰ যিবোৰ প্ৰথম এলিমেন্ট হ'ব प्रथम एलिमेंट प्रथम सेट टू पे आहिबो सेकेंड एलिमेंट सेकेंड सेट टू पे आहिबो आमी जेनेरल फॉर्मत लिखिबले जाउते प्रथम सेट टुक आमी ए বুলি কৈছো द्वितीय सेट टुक म कैपिटल टा बी বুলি কৈছো प्रथम कथा आरो तार बितर ऑर्डर पियाबो म ए कमा बी टाइपत लिखिसो ए कमा बी टाइपत स्मॉल टा ए कमा बी टाइपत लिखुते स्मॉल टा ए एलिमेंट प्रथम सेट टु पे आहिबो स्मॉल टा बी एलिमेंट सेकेंड सेट टु पे आहिबो ठीक আছে ए डेफिनेशन टु तुमालगे मन राखिबा दे ए डेफिनेशन दे एने जानिबो लागे कार्टेशियन प्रोडक्ट मैथमेटिकल डेफिनेशन जानिबो लागे आरो कोनबा मु कब पाइबा नि एतु बेसिकली एटा सेटे होय ए सेटर रिप्रेजेंटेशन तो की रिप्रेजेंटेशन होय ए सेटु जे म लिखिलु एतु की रिप्रेजेंटेशन होय म सेट चैप्टर तो लिखाइसु की रिप्रेजेंटेशन होय सेट बिल्डर फॉर्म गुड सेट बिल्डर फॉर्म यस सेट बिल्डर फॉर्म म यात सेट टु डेफिनेशन तो लिखिसु म কৈছো যে সেটৰ ভিতৰত কিছুমান অৰ্ডাৰ পেয়াৰ থাকিব a, b টাইপৰ অৰ্ডাৰ পেয়াৰ থাকিব হে অৰ্ডাৰ পেয়াৰব প্ৰথম এলিমেণ্টটো প্ৰথম সেটটো পাইব সেকেন্ড এলিমেণ্টটো সেকেন্ড সেটটো পাইব এটো হ'ল আমাৰ সেট বিল্ডাৰ ফৰ্ম আমাৰ আমি সেটক দুটা ফৰ্মত ডিভিজন কৰিব পাৰো হয়তো সেট বিল্ডাৰ ফৰ্ম নহয়তো টেবুলাৰ বা ৰ'ষ্টা ফৰ্ম আৰু আমি এটো কিহত লিখিছো ডেফিনেচনটো সেট বিল্ডাৰ ফৰ্মত লিখিছো এৰখলেকে সকলোৱে বুজি পালা নাই মেছেজত কোৱা এৰখলেকে সকলোৱে বুজি পালা তাৰ ওপৰটো লিখা হোৱা নাই এৰখলেকে সকলোৱে বুজি পালা पाला थैंक यू जनुवा बाबे से लास्ट लाइन तो की लिखिसे इट इज डिनोटेड बाय a क्रॉस b इट इज डिनोटेड बाय की a क्रॉस b रेकॉर्डिंग तो पाइ दबा रेकॉर्डिंग तो साइलेबा काबा जदी डाउट থাকে ধুনিয়াকে বুঝিবা কিয়ল বুঝনা পাবা একদম সিম্পল কে বুঝাইছো কি কেনেকে বুঝাও হয় তোমালোকে যদি বুঝি না পা সেট টু কন্টিনিউ কৰা নাই সেট টু মই অলৰেডি কৈছো সেট টু চাব লাগিব সেটৰ অলপ চলপ কথাখিনি জানিব লাগিব সেটক আমি এনেকে কালি বিকেটৰ দা লিখো তাৰ ভিতৰ এনেকে মেম্বাৰ থাকে हैन অলপ চলপ এখিনি কথা জুম জানিবই লাগিব ডেফিনেশন সাবডিশন পৰীক্ষা কৰা না লাগে জাস্ট লিখিব জানিলে হল এই প্ৰথম যে এখিনি কথা কৈছিল এখিনি কথা জানিলে হল প্ৰথম কোনখিনি কৈছিল এই লিখা টেকনিকটো জানিলে হল ওকে বহুত পাছলে গুছি গলা এই লিখা টেকনিকটো জানিলে হল ডেফিনেশন সাবডিশন এখিনি মই ম্যাথমেটিক্স টু জানিব কাৰণে লাগে আৰু स्क्रीनशॉट ले लो हल लिखा हल ओना प्रथम अपना लिख दिबो म प्रथम बार लिखाइछु काबा लिखा नै छै स्क्रीनशॉट ले लो म प्रथम पेज पर लिखाइछु नाले रेकॉर्डिंग पाबा ना क्लास प्रथम हामी कमिक जो लिखिलु ऑर्डर पेयर डेफिनेशन लिखिलु ओके कोना नेक्स्ट इक्वालिटी ऑफ ऑर्डर पेयर कार्टेशियन प्रोडक्ट तेने लिखा टेक्निक तो मन राखिबा ठीक আছে দুটা এতিয়া কাম কৰো एग्जांपल কৰো ডেফিনেশন তো তোমালকে এটো মুখস্থ কৰিব নালাগে কিন্তু ম্যাথমেটিক্যাল ডেফিনেশন তো মন ৰাখিবা কিতাবা কিতাবা অংকতে সুবিধা হ'ব পাঁচ অৱস্থা দুটা एग्जांपल কৰো অতিকে লিখিবা एग्जांपल ex মানে एग्जांपल ধইলা মই দুটা সেট লৈছো প্ৰথম a সেট লও a সেটৰ মেম্বাৰ লৈছো सपोज 1 2 3 नेक्स्ट মই b সেট লও बी सेटर मेम्बर लैसे सपोज एक्स कमा वाई ठीक है गति के प्रथम मैं लिख लगे ए कस बी ए कस बी तो के लिखीम तेने प्रथम चुआ ए कस बी मानने प्रथम ए सेट तो लब लगे किनार लिखी लब लगे असुविधा लगिले ए सेट मेम्बर की वन आस टू आस थ्री आस ए सेट नेक्स्ट तुम कि सेट लब लगे बी सेट मेम्बर की एक्स और वाई आस हो गल बी सेट एटा क्रॉस प्रोडक्ट करिले कि पाम বুলি কৈছিল মই এটা সেট পাম সেট যেহেতু উপস্থাপন কৰিব লাগিব কালি বেকেডাল সিনডাল লৈছো ইয়াক অৰ্ডাৰ পেয়াৰ হোমাব অৰ্ডাৰ পেয়াৰব কেনেকৈ লিখিম অৰ্ডাৰ পেয়াৰব লিখিব বাবে মই 1 টু প্ৰথম x ৰ লগত মেপ কৰিব লাগিব গতিকে এটা এলিমেন্ট হ'ব 1, x নেক্সট আৰু এটা এলিমেন্ট হ'ব 1, y এনেকৈ সিএলি লিখিবা হা নহলে থাকি যাব এলিমেন্ট कमांड दी लिखिब लगे कारण आम जानू सेटर भर एलिमेंट कमांड दी लिखे गति के सेटर भर एलिमेंट है कथा बुझी पासी ना सेटर भर एलिमेंट है गति के नेक्स्ट एलिमेंट लिख जो आगते इतना कमा एट दी लगे नेक्स्ट कि हम 1, y नेक्स्ट पास जी लिखीम कमा दी लिख लगे नेक्स्ट कि हम 2, x नेक्स्ट हम 2, y 2, x नेक्स्ट हम 2, y नेक्स्ट ठीक एकदम कि हम 3, x हम 3, y हो 3, x नेक्स्ट हो 3, ये 3 लिखिस तेंते एटा कथा चुआसुन प्रथम सेटत केटा मेम्बर आसिले प्रथम सेटत 1 2 3 হয় প্রথম সেটত তিনটা মেম্বার আসলে দ্বিতীয় সেটত কেটা মেম্বার আসলে দুটা এটা ক্রস প্রোডাক্টত কেটা মেম্বার পালো চাচুন এটা এটো এটা মেম্বার হয় হ্যাঁ এটা মেম্বার সেটটো এটা মেম্বার এটো এটা দুটা এটো এটা তিনটা এটো এটা চারটা এটো এটা পাঁচটা এটো এটা ছটা পালো এটা ইয়াত তিনটা আসলে ইয়াত দুটা আছে 3 পূৰণ 2 6 পালো ঠিক আছে তেন্তে তোমালোকক সেট গিটা দিয়া থাকিলে তুমি নিলিখা আগত কৈ দিব পাৰিবা কেটা এলিমেন্ট থাকিব माने कार्टेशियन प्रोडक्टत केटा एलिमेंट থাকিব তুমি নিলিখা আগত কৰিব পাৰিবা যেৰি ইয়াত প্ৰথম সেটটো তিনটা এলিমেন্ট আছিলে সেকেন্ড সেটটো দুটা এলিমেন্ট আছিলে তেন্তে হিটো ক্রস প্রোডাক্টত কেটা থাকিব 3 পূৰণ 2 মানে 6টা এলিমেন্ট থাকিব এটা দুটা তিনটা চাৰিটা পাঁচটা ছটা হয়নে মানে প্ৰথম সেটটো সব যদি m টা এলিমেন্ট থাকে দ্বিতীয় সেটটো সব যদি n টা এলিমেন্ট থাকে তেন্তে হিটো ক্রস প্রোডাক্টত কেটা এলিমেন্ট থাকিব m * n টা এলিমেন্ট থাকিব গতিকে তুমি লিখা আগতে কৰিব পাৰিবা তুমি লিখিবলৈ যে গৈ আছে তাত কেটা এলিমেন্ট থাকিব ওকে যদি মই এটো b cos a কইলু হয় তেন্তে কি পালু হয় b cos a কোতে একদম সিম্পল প্রথমতে তুমি b সেটটো লব লাগিব হেতু মন রাখিবা কোনটো সেট তুমি আগে লওয়া লইছা কোনটো সেট পাছত লইছা b সেটটো লব লাগিব b সেটটো কি আছিল x, y আছিল এটো b সেট আর নেক্সট কি লব লাগিব তুমি a সেটটো লব লাগিব a সেটত কি আছিল 1 2 3 एटो होल ए सेट তেন্তে এলিমেন্ট কো কেনে লিখিম প্রথম x, 1 হবো এটা এটা কালি ব্রেকেট সিনটাল দিলাম প্রথম এলিমেন্ট হবো x, 1 নেক্সট কি হবো x, 2 নেক্সট কি হবো x, 3 নেক্সট কি হবো y, 1 এব কি বলি কই আমি ম্যাপ কইছো ম্যাপ কৰা বস্তুটো তোমালোকৰ ফাংচনৰ ধুনিয়াকে শিকিবলৈ পাবা জাস্ট এতিয়া লিখা টেকনিকটো চোৱা एटो होबो y, 2 एटो होबो y, 3 एते कार्टेशियन प्रोडक्ट কইবিলা যেটো সেট পালো সেটৰ ভিতৰত কেটা মেম্বাৰ আছে চাচোন এটো এটা মেম্বাৰ x, 1 টো এটা মেম্বাৰ এটো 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 এটা মেম্বাৰ কেটা আছে ছটা আছে হেতু এনেকৈ কও পাই ইয়াৰ দুটা এলিমেন্ট আছিলে ইয়াৰ তিনটা আছিলে 2 পূৰণ 3 ছটা থাকিব এৰফালেকে সকলোৱে বুজি পালানে লিখিব পাৰিবানে कार्टेशियन प्रोडक्ट লিখিব পাৰিবানে মেছেজত কোৱা হয় স্যাৰ পাৰি ओके ओके फाइन फाइन ठीक है गुड তেন্তে মই অথনি এটা কথা কৈছিলো আই থিং তোমালোকে জানা গম পাইছা হলো মই লিখাই দিও পাছত পাহৰি যাব পাৰে জেনেৰেলি আমি যেতিয়া a cos b কইম আৰু যেতিয়া b cos a কইম হেকিটা সমান নহয় তুমি নিজে চেক কৰিব পাবা আছাচোন আমি সেট গিটা একে লৈছো a সেটটো আৰু b সেটটো একে লৈছো কিন্তু যেতিয়া মই a cos b কৈছো b cos a কৈছো একে পাইছো জানো a cos b কোতে 1 cos 1, x এলিমেন্টটো পাইছিলো কিন্তু b cos a কোতে হেতু এলিমেন্ট পাইছো জানো না পোৱা তুমি কবা যে এটো এলিমেন্ট পাইছো কিন্তু এই এলিমেন্ট গিটা সমান নহয় এটো আৰু এলিমেন্ট আৰু এটো এলিমেন্ট সমান হয় জানো নহয় অলৰেডি মই অথনি কৈছো গতিকে হেতু কথাকে নোট হিচাপে লিখি লোৱা কি লিখিব পাৰা ইন জেনারেল a cos b is not equal to b cos a জেনারেলি a cos b আৰু b cos a সমান নহয় ঠিক আছে মই তোমালোকক আৰু এটা কথা কলো যদিহে সেট গিটা কেটা মেম্বাৰ আছে তুমি গম পোৱা তেন্তে হিটো ক্ৰস প্ৰোডাক্টৰ কেটা মেম্বাৰ থাকিব তুমি গম পাই যাবা ইয়াত চাচোন প্ৰথম সেটত কেটা মেম্বাৰ আছে তিনটা দুটা সেকেন্ড সেটত কেটা মেম্বাৰ আছে তিনটা গতিকে ক্ৰস প্ৰোডাক্টৰ কেটা থাকিব ছটা মই যদি কম প্ৰথম সেটত m টা মেম্বাৰ আছে কেটা আছে m টা আৰু দ্বিতীয় সেটত যদি n টা মেম্বাৰ থাকে তেন্তে হিটো ক্ৰস প্ৰোডাক্টৰ কেটা এলিমেন্ট থাকিব কবা নি ক্ৰস প্ৰোডাক্টৰ কেটা এলিমেন্ট থাকিব m * n গুড হেতুকো নোট হিচাপে লিখিলো if set a has small letter m elements মানে দুটা তিনটা চাৰিটা পাঁচটা যিকোন হ'ব পাৰে m টু দ্বাৰা আমি সংখ্যাটা বুজাইছো মানে m elements and small letter sorry capital letter b has small letter n elements then तुम्हें लेफ्ट को आपको करना a cos b और b cos a কইলে তুমি সামনে রাখা গম পাইছা থাকে তুমি a cos b কৰা b cos a কৰা নাম্বাৰৰ এলিমেন্ট একে থাকে তুমি অথনি a cos b কোতে কেটা নাম্বাৰ পাইছা তুমি 6টা পাইছা because a go that sorry paisa kintu ekta saman no ei bele kotha kintu number plane eke thakbo ei karone ya likhichu a cos b or b cos a jodi ami duta set lua eta set a aru set b prothom set usor jodi m ta element thake second set usor jodi n ta element thake tendere ami a cos b kora ba b cos a kora saman element thakbo kotika ami likhichu if a has m elements and b has n elements then a cos b korile ba b cos a korile ek element pam aru kiman pam m into n ta element pam m n ta element pam ये कथा तो बुझी पाला ने मेसेजत कोआ ये लोना पिसा ने बुझी पाला ने ओके स्टूडेंट एनो कमिबो प्रथमते एने जोने जोने केनेके लाइव क्लास होने ने जोने होले ने कर एने एने कर गतिके लाहला कमिबो बेलेगे देखि आसे ना मुख देखि आसे ना बेलेगे मेसेजत कोआ सर তুমি জুনে মোক দেখা নাই তুমি খৰুকে কবাত মই উলাই আছো চা টাক পিন কৰা কথাটো বুজি পাইছা এতিয়া মই কেনেকে বুজাম নে এতিয়া কবাত পিন কৰা খৰুকে কবাত উলাই আছো চাগে পিন কৰা জুনে জুনে আজি ক্লাছত প্ৰবলেম পালা ৰেকৰ্ডিংটো পাই যাবা আজি ৰেকৰ্ডিংটো চাই লবা তাৰ পিছত গুগল মিট কেনেকে ইউজ কৰিব লাগে আজি শিকি লবা ঠিক আছে কেনেকে উলাই এটা কেনেকে বুজাম মই এতিয়া তুমি লেপটপ দিয়া লেপটপলে আকৌ জয়েন হৈছাছন আইছো চাই নাই लाइस दे केनेके बुझामनो हबरे আজি রেকর্ডিং দুতে সাবান হলে পাছখিনি যদিও কইব পৰা নাই মই এতিয়া বুজাবলে সুবিধা হ'ব কাইলে ক্লাসটো গানে তুমি আগে শিকি লবা সবকে অনুৰোধ জনাইছো গুগল মিটৰ ইউজ শিকি লবা মনু ইয়াপা কেনেকে বুজাম কেনেকে ওলাই এপৰ্ট কৰিলেতো আৰু বুজি না বাবা এতিয়া এখিনিকে যদি মই ম্যাথমেটিক্যালি লিখো ক্লাসৰ মাজত একো বেলেগ কথা নহলিবা মই অথনিয়ে কৈছো এখিনিকে যদি মই ম্যাথমেটিক্যালি লিখো a সেটৰ ওচৰত কেটা এলিমেন্ট আছে m টা এলিমেন্ট আছে হেতুকে যদি মই ম্যাথমেটিক্যালি উপস্থাপন কৰে এনেকে লিখিম if n, na ইয়াৰ মিনিংটো কি মই সেট শব্দটো কৈছো ইয়াৰ মিনিংটো হৈছে a সেটৰ ওচৰত কেটা এলিমেন্ট আছে হেতুক আমি ম্যাথমেটিক্যালি এনেকে লিখো ইকুয়াল টু কিমান m স্যার হয় হয় কোৱা ओके তুমি লেফট দিয়া ৰেকৰ্ডিং চালবা পাছকি মই দিয়া বুজাবলে অসুবিধা হৈছে যেহেতু ৰেকৰ্ডিং হৈছে ক্লাসবো এতিয়া চা ইয়াত যে এটো লিখিছো ইয়াৰ মিনিংটো কি n অফ a ও বাবা তই ওলাই যা ইমান ডিসটার্ব নেট দি ক্লাস কৰবা দি মনে মনে থাকা মাইগন নকৰিবা কৈছো n অফ a মানে কি a set ওছত কেটা মেম্বাৰ আছে হেতুকে আমি ম্যাথমেটিক্যালি যদি লিখো এনেকে লিখো ল্যাঙ্গুৱেজত লিখিলে কি লিখিছো m has m এলিমেন্টস এটুকে মই এতিয়া ম্যাথমেটিক্যালি কনভার্ট কৰিছো এনেকে n অফ a মানে a set ওছত m টা এলিমেন্ট আছে আৰু b set ওছত n টা এলিমেন্ট আছে তাক কেনেকে লিখিম n অফ b = n তেন্তে হিওটা ক্রস প্রোডাক্ট কইলে আমি এটা সেট পাম সেটটো কি বুলি হ'ব সেটটো কেনেকে লিখিম a cos b ওছত কেটা এলিমেন্ট থাকিব a cos b ওছত তোমাৰ m * n টা এলিমেন্ট থাকিব গতিকে আমি গুটে উপৰৰ কথাখিনিকে ম্যাথমেটিক্যালি এক্সপ্ৰেছ কৰিলো গুটে কথাখিনিকে কি কেনেকে এক্সপ্ৰেছ কৰিলো ম্যাথমেটিক্যালি ৰেফাৰেন্স বুক চালে এই ল্যাঙ্গুৱেজটো দেখি পায় গতিকে মই ৰেফাৰেন্স বুক চালো যাতে বুজি পোৱা হেকানে মই এনেকে লিখা দিছো আকবা বুজা দিছো এই লাইনটো মিনিংটো কি এ সেটৰ ওচৰত কেটা এলিমেন্ট আছে এনেকে ধৰিলে এটো সেটটো বুজাইছে এ দ্বাৰা আমি সেটটো বুজাইছো এনেকে কমা দি পেলে ব্ৰেকেট দি পেলে এনেকে লিখিছো মানে হে সেটৰ ওচৰত কেটা মেম্বাৰ আছে এলিমেন্ট আছে হেটো বুজা যায় আৰু ইকুয়াল টু m m টা মেম্বাৰ আছে ठीक है बी सेट ओसर केटा मेम्बर आछे n टा मेम्बर आछे गटिके एनेके लिखिसो ताक क्रॉस प्रॉडक्ट करिले तुमी केटा पाबा m * n टा पाबा बुझि पाला ने ए दखलेके थ्योरी हेक टेंडे होय सर ओके एक्सरसाइज 2.1 एकदम सिंपल निजो कइबो पाइबा नेक्स्ट क्लास 2.1 तो कंटिन्यू कइ हेक कइ दिम एकदम सिंपल प्रैक्टिस कइबा एबा जा जा क्लास तो आज अकमान प्रॉब्लम होल रेकॉर्डिंग तो साइ लबा रेकॉर्डिंग को धुनियाके बुझि पाबा रेकॉर्डिंग को अलबो लेग न होय आमुक न धुनिया एकदम क्वालिटी होय ओके माने लागिबो लगालग दिम ओके ए रखलेका आई थिंक लिखा हल एटा एग्जांपल लास्ट एग्जांपल ता कराम ठीक আছে পার্সোনাল তে দিব পারবনি পার্সোনালি মানে কি অডিমে সবে পাবো 1 2 3 এন্ড b সেট টু হইছে x, y सपोज তুমি এনেকা লিখিবা লাগে a cos a এতিয়া কেনেকে লিখিম এতিয়া কথাটো বুজিবলৈ চেষ্টা কৰা a cos a মানে দুইটা সেটতে তোমাৰ a আহিছে মানে প্ৰথম সেটটো তুমি a লব লাগিব প্ৰথম সেটটো কি লব লাগিব a লব লাগিব 1 2 3 এটো a আৰু দ্বিতীয় সেটটো তুমি কি লব লাগিব a লব লাগিব মানে 1 2 3 a লব লাগিব गतिके इहতৰ মাজৰ মেম্বাৰখিনি কেনেকৈ লিখিবা প্ৰথম 1,1 1,1 नेक्स्ट কি হ'ব 1,2 नेक्स्ट কি হ'ব 1,3 नेक्स्ट কি হ'ব 2,1 नेक्स्ट কি হ'ব 2,2 नेक्स्ट কি হ'ব 2,3 नेक्स्ट एकेदरे হ'ব 3,1 है ना 3,2 3,3 कमा दी लिखे सब बस्तु और काली ब्रेकेट बंध कर ठीक एक जो मैं बी कस बी लिख लगे के लिखीम एकदम लास्ट समय मैं उपस्थित हलि और बेसि ना बी कस बी कर प्रथम बी सेट तो लब लगे बी सेट एक्स और वाई मेम्बर आसे सेकेंडो आम बी सेट तो लब लगे गति के प्रथम की लिखीम ओके एक्स कमा एक्स नेक्स्ट तो की हम एक्स कमा वाई नेक्स्ट तो की हम वाई कमा एक्स नेक्स्ट तो वाई कमा वाई वाई कमा एक्स नेक्स्ट तो हम वाई कमा वाई एटा मोर कोवा कथाटो फुलफिल होइसे ना सोचुन ए सेटर उसर जदि एम टा एलिमेंट थाके बी सेटर उसर जदि एन टा एलिमेंट थाके कॉस प्रोडक्ट एम इनटू एन থাকিব एटा ए सेट ऊपर क्या आसले एटा दुटा तीनटा बी सेट ऊपर एटा दुटा तीनटा ये बेसिकली सेकेंड बी सेट निश्चय काम करें तीनटा तेज कस प्रोडक्ट क्या थी नौटा एटा दुटा तीनटा चारटा पाँचटा छटा सातटा आठटा नौटा ठीक इतना सर इतना प्रथम सेट दुटा एलिमेंट आस इतना दुटा टोटल कस प्रोडक्ट चारटा थी एटा दुटा तीनटा चारटा बुझी पालाने सकते लास्ट एटा क्वेश्चन करिम लास्ट एटा किताबक क्वेश्चन टा करिम तुमालोक কৈছো যে কস প্রোডাক্ট কোতে আমি জেনারেলি দুটা সেট লও কিন্তু তিনটা সেট লকে তুমালোক 11 12 ৰ দৰকাৰ হ'ব তাতকৈ বেছি সেট নালাগে ঠিক আছে গতিকে মই এটা সেট লৈছো सपोज p সেটৰ নাম কি লিখিছো p লিখিছো 1,2 মেম্বাৰ আছে ভিতৰত পেজ নাম্বাৰ 2 কি পেজ নাম্বাৰ কিতাপত জানো কিমান পেজ নাম্বাৰ আছে চাই লবা ফর্ম দ সেট p cos p कथा तो बुझे चेष्टा करा तुमक पी सेट एटा दी दिले तुमक पी cos p उलियाब कैसे एनका धरण क्वेश्चन टा एग्जाम्पलो आसे और किताबर एक्सरसाइजो आसे ओके प्रथम एटा कथा चुआ p cos p कइले एटा सेट पाबा हेतु कथा बुझि पाइसा एटा सेट पाबा तने p cos p कइबला जाउते तुमी प्रथमते ए p cos p तो उलियाइ लवा p cos p तो उलियाइ लले हबो p cos p पासा ता लगत आको p एटा cos कइ दिबा p cos p पाइ जाबा गटिके प्रथम तुमी p cos p उलियावा p cos p फटाफट कब पाइबा p cos p किमान हबो कोनबा कबा नि म लिखिन दु फटाफट कोआ p cos p की एलिमेंट आइबो 4 নহয় की एलिमेंट आइबो 1,1 आइबो केने के हाय 1,1 1,2 2,1 2,2 एटा प्रैक्टिस करबा जाते तुमालके एनेके नुसुवाके लिखिबा पारा ठीक आसे नुसु माने नुसुवाके लिखिबा पारा নহলে কোনবা বুঝি না পাছতে মই কিনান দেখাই দিছো কেনেকে হল এ সেটত কি সরি এ সেট নহয় পি সেটত কি মেম্বার আছে 1,2 আৰু আনটো পি সেটত কি মেম্বাৰ আছে 1,2 হয়নে নহয় হয় এতিয়া প্ৰথম কি হ'ব 1,1 প্ৰথম এলিমেন্ট 1,1 হল নেক্সট কি হ'ব 1,2 নেক্সট এলিমেন্ট 1,2 হল নেক্সট কি হ'ব 2,1 এটো 2,1 নেক্সট 2,2 एतिया सुआ तुमक लागे कि p cos p तेंते ए p cos p কৈ এটা সেট পালো ইয়াৰ লগত আৰু এটা সেট p cos কৰিব লাগিব গতিকে আমি হেতু কেনেকৈ লিখিব পাৰো p cos p অলৰেডি তুমি এটা কথা ক'ব পাৰা তুমি অলৰেডি p cos p উলিয়ালা p cos p কি পাইছা p cos p তুমি এটা সেট পাইছা p cos p কি পাইছা এটা সেট পাইছা হয়নে নহয় p cos p এটা সেট পাইছা যেটো সেট পাইছা তুমি কি সেট হিচাপে এটো লিখিলা যেটো সেট পাইছা এটো সেট হিচাপে লিখিলা কি সেট পাইছা 1,1 एक मिनट ओके एटू हल p cos p एटू एटा सेट पाइसा p cos p तार भीतर की मेम्बर आसे 1,1 आसे प्रथम तुमी एटू 1,1 लिखा ओके नेक्स्ट की आसे 1,2 नेक्स्ट तुमी 1,2 लिखा नेक्स्ट की आसे 1, 2, 1 या 2, 1 लिखा। नेक्स्ट की आसे 2, 2 लिखा। अकोबा कोइसु पी कॉस पी कोइ बिला तुमी की पाइसा एटा सेटे पाइसा होनी न पी कॉस पी कोइ तुमी एटा सेटे पाइसा हे सेटुक म एनेके लिखि ललु सेटु भितर में हमबा की 1, 1 1, 2 1, 3 2, 1 2, 2 ए सेटु पी कॉस पी सेटु भितर में हमबा की एकिनि ओके। नेक्स्ट पी पी सेट नेक्स्ट की सेट आसे या पी सेट में हमबा की आसे 1, 2 एटु पी सेट ठीक আছে। एटा cos product কইলে কি কি এলিমেন্ট পাবা এটা cos product কইলে সা কেনেকে লিখিম সা প্রথম এ টু লগত এ টু হবল লিস্ট এটা টিপলেট হৈ যাব এটা এবক টিপলেট বুলি কয় প্রথম 1, 1, 1 এবো অর্ডার পেয়ার নহয় এবো টিপলেট তিনটা আইছে টিপলেট হবল এবো 1, 1, 1 নেক্সট কি হবো 1, 1, 2 হবো লিখা টেকনিক তে গে 1, 1, 2 নেক্সট কি হবো 1, 2, 1 হবো 1, 2, 1 হবো নেক্সট কি হবো 1, 2, 2 होगा 1, 2, 2 होगा। नेक्स्ट क्या होगा 2, 1, 1 होगा 2, 1, 1 होगा। नेक्स्ट क्या होगा 2, 1, 2 होगा थाकी जब सब दे हाबोने लिखिबा 2, 1, 2 होगा। नेक्स्ट क्या होगा 2, 2, 1 होगा 2, 2, 1 होगा। नेक्स्ट क्या होगा 2, 2, 2 होगा 2, 2, 2 होगा। एटा एटा वेरिफाई কইবা হরে प्रथम सेटुत केटा मेंबर आसले एटु एटा मेंबर एटु एटा मेंबर एटु एटा मेंबर एटु एटा मेंबर साइटा ए सेटुत केटा आसले दुटा साइए दुए पूरण करिले 8 हबो 8टा आइसे ना सवा 1, 2, 3, 4, 5, 6, 7, 8 एन एनका धৰণৰ क्वेश्चन এবাৰ দুবাৰ লিখি প্ৰেক্টিছ কৰিবা প্ৰেক্টিছটো লাগিব আৰু এনকা ধৰণৰ क्वेश्चन এক্সাৰচাইজটো আছে তিনটা সেটক কস্পৰা কৰিলে কি হয় তেতিয়াও তোমালোকে বুজি পাব পাৰিবা নিজে এবাৰ প্ৰেক্টিছ কৰিবা। আই থিং বুজি পাইছা হবলে বুজি পাইছা নে স্যাৰ পাইছা এটা হোমৱৰ্ক লিখিবা হোমৱৰ্কটো পাছতে আজি ক্লাছটো আহিম এতিয়া মই 4:30 পা লগালা বেক টু বেক 12 ক্লাছ আছে গতিকে পটাপট হোমৱৰ্কটা লিখিবা থিয়ৰি হে নেক্সট ক্লাছত এক্সাৰচাইজ 2.1 কৰিম। এই কোৱেশ্চনটো নিজে কৰিবা ইফ যদি তিনটা সেটক ক্ৰছ কৰা কোটে কাবা প্ৰবলেম হৈছে এক্সাৰচাইজত বুজি পাই যাবা এক্সাৰচাইজৰ এনেকুৱা কোৱেশ্চন পাবা ফাইন্ড a cos a আৰু যি হক যাহকলৰ ক্লাছ কৰিবলৈ মন আছে रेकॉर्डिंग साइड फाकला কৈছো তোমালকে গুগল মিট কেনেকে ইউজ কৰি হিকিলো হেতু আৰু মই কেনেকে বুজাম যেটো অনলাইনত হেতু বুজাটো সম্ভৱ নহয় কেনেকে পিন কৰে কেনেকে কি কৰে গুগল মিটৰ সিম্পল ইউজটো আই থিং হবলে জানিব লাগে ওকে। সেইকাৰণে মই এদিন এপট ক্লাছ কৰা নাই গুগল মিটত কৈছো যাতে সকলোৱে কৰিব পাৰক কিন্তু ইয়াতে প্ৰবলেম পাইছা বহুত ওকে। তেন্তে প্ৰথমে তুমি ইয়াত প্ৰথমে a cos a টো উলিয়াই লবা তাৰ লগত a সেটটো আকৌ ক্ৰছ কৰি দিবা একদম সেম একে একে ধৰণে ইয়াত p cos p আছিলে কিন্তু ইয়াত a cos a কৰিব লাগিব নিজে প্ৰেক্টিছ কৰিবা আৰু নিজে কৰি চাবা আৰু ইয়াৰ লগত তেন্তে লিংক থকা এক্সাৰচাইজৰ প্ৰত্যেকটো কোৱেশ্চন নিজেও কৰিব পাৰিবা হলো মই নেক্সট ক্লাছত কৰাই দিম। আজি ক্লাছত মই তেন্তে এক্সাৰচাইজ 2.1 ৰ কাৰণে যিখিনি বস্তু লাগিব গোটেইখিনি শিকালো সকলোৱে বুজি পাইছা পাইছা বুজিছো কাবা কিবা ডাউট আছে যদি ৰেকৰ্ডিংত ৰেকৰ্ডিংটো পাই যাবা ক্লাছটো শেষৰ পাছতে ৰেকৰ্ডিংত চাই ল'বা ঠিক আছে। আজি ক্লাছত জয়েন হোৱাৰ বাবে সকলোকে ধন্যবাদ জনাইছো। নেক্সট ক্লাছত আমি এক্সাৰচাইজ 2.1 কৰিম।